নমস্কাৰ, আমাৰ মনৰ কথালৈ আহিছোঁ আজি এক বিশেষ কথাৰে। বিশেষ কথাটো কি, ইতিমধ্যে আপোনালোকে থাম্বনেইলত দেখিবলৈ পাইছে হয়তো, আৰু থাম্বনেইলত এইটোৱে দেখিবলৈ পাইছে যে আমি আজি মহাতাৰকা ভাৰত বিখ্যাত চলমান খানৰ বিষয়ে আমি কিছু কথা পাতিম। চলমান খানৰ জনপ্ৰিয় এখন ছবি ভাৰত, ভাৰতৰ বিষয়ে আমি কথা পাতিম। ভাৰতৰ বিষয়ে কিয় কথা পাতিবলৈ ওলাইছোঁ আপোনালোকক প্ৰথমতে কওঁ যে ভাৰত ছবিখন কিছুমানে ভাল পাইছে আৰু কিছুমানে বেয়া পোৱা বুলিও আমি জানিবলৈ পাইছোঁ। গতিকে বেয়া পাইছে কিয় সেইটো আচৰিত কথা বুলিও মই ভাবোঁ। এবাৰ কিয় বেয়া পাইছে সেই বিষয়ে আমি আজি আপোনালোকক ক'বলৈ অলপ চেষ্টা কৰিম। কিয় বেয়া পাইছে, আচলতে চলমান খানৰ পৰা কি বিচাৰে মানুহে আৰু তেওঁ কি দি আছে, তেওঁ ঠিকেই দিছে নে তেওঁ কিবা অলপ আৰু বেছিকৈ দিব লাগিছিল তেওঁ দিব পৰা নাই, সেই বিষয়ে কথা পাতিম। আহক প্ৰথমতে চলমান খানৰ ভাৰতৰ কিছু অংশ চাই লওঁ। আপোনালোকে দেখিবলৈ পালে চলমান খানৰ ভাৰতৰ কিছু অংশ। আচলতে ভাৰত বোল ছবিখন সঁচাকৈয়ে আমি যদি ক'বলৈ যাওঁ, আমাৰ ফালৰ পৰা, আমাৰ ৰিভিউ ফালৰ পৰা যদি আমি ক'বলৈ যাওঁ, তেন্তে মই ভাবোঁ ভাৰত বোল ছবিখন আমি সকলোৱে চোৱা উচিত। কিয় চোৱা উচিত, আলী আব্বাছ জাফৰ তেওঁ এজন জনপ্ৰিয় পৰিচালক হয় আৰু তেওঁৰ প্ৰায় ছবিবোৰ হিট হয় আৰু তেওঁ এইবাৰ ভাৰত বোল ছবিখন কৰিবলৈ লৈছে আৰু তেওঁ যথেষ্টখিনি চাই চিতিয়ে চিনেমাখন কৰিবলৈ চেষ্টা কৰিছে আৰু সেইখিনি সম্পূৰ্ণৰূপে দিবলৈ তেওঁ বহুখিনিয়ে চেষ্টা কৰিছে বুলি আমি ভাবোঁ। কিন্তু তাৰ পাছতো আজি ভাৰতবৰ্ষৰ বিখ্যাত ৰিভিউ কিছুমান থাকে, বহুতে ৰিভিউবিলাক দিয়ে, তাৰ ভিতৰত কিছুমানে চিনেমাখনক ভাল পোৱা নাই বুলি কৈছে আৰু কিছুমানে ভাল পোৱা বুলি কৈছে, কিন্তু বহুতে আকৌ ৰিভিউত এনেকুৱা এনেকুৱা কিছুমান কথা ক'বলৈ ধৰিছে যিবোৰ কথা আচলতে মই ভাবোঁ সেইবোৰ কথা একো গুৰুত্বপূৰ্ণ নহয়। কাৰণ কি কাৰণত চলমান খানৰ এই ভাৰত বোল ছবিখন মানুহে মানে যিসকল দৰ্শকে বেয়া লগা বুলি কৈছে, মই সেইটো আচৰিত হৈছোঁ। কিয় আচৰিত হৈছোঁ সেই বিষয়ে কোৱাৰ আগতে ভাৰতৰ বৰ্তমান সময়ত ভাৰতক লৈ কোনে কি কি ৰিভিউ দিছে, কেনেকুৱা কেনেকুৱা ৰিভিউ সকলোৱে দিবলৈ চেষ্টা কৰিছে, ভাল বেয়া নে তেওঁলোকে কি বিচাৰিছিল, এই গোটেইখিনি কথা অলপ অলপকৈ কিবা এটা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক, word that comes to mind is Bharat. It's such a full film. Salman's best performance ever. It's quite entertaining. It takes you through a journey and makes you emotional towards the end. It's a very nice emotional film and Bharat is the right title for it. Loved it and I really think it's going to be a mammoth hit. It was wonderful. I think it was a complete package. It had everything. It was super entertaining and super emotional and I just loved it. The story is amazing. The performances are amazing and I've loved every bit of it. It was very moving. A lot of emotions, especially in the end. An emotional ride. Salman Khan films is, it touches the audience. It touches the audience nerve. When you watch the movie, you will fall in love with Salman Khan all over again. Phenomenal. Blockbuster. Oh, it's a saga, man. Fantastic. Fantastic. It's very entertaining. Salman's one of his best films and Katrina, I think she deserves an award for this film. Awesome. डायरेक्शन उससे भी लाजवाब है और एक्टिंग की तो बात कहें तो
स्टोरी बहुत अच्छी है, कॉमेडी भी है, और इंटरवल के बाद, इंटरवल से पहले थोड़ी ठंडी है फिल्म, लेकिन कॉमेडी है, बोर कहीं पे नहीं होते, इंटरवल के बाद स्पीड पकड़ती है। Fantastic, amazing, I simply loved it. It was very good. And music के बारे में क्या कहना चाहिए? Very good. I loved it. Yeah, the music was also very appropriate and very emotional, a very tight script. Direction was amazing. I simply loved the movie. सबसे बेहतर अगर मैं सीन की बात करूं, जो आपको सबसे अच्छा लगा, तो आपको? There's no one scene. I loved all the scenes. Great. The casting is perfect for the movie. Family के लायक है और मैं बोल रहा हूँ सब लोग जाके आप लोग देखिए, बहुत मजा आएगा, गाने वाने भी अच्छे हैं, फुल फैमिली एंटरटेनर, एंजॉय इट, दैट इज व्हाट आई विल से। यस, ये टिल लास्ट मोमेंट, टिल लास्ट सीन ऑफ द फिल्म एक हुक पकड़ के रखती है मूवी, और उसके बाद में लगता है कि मूवी क्यों खत्म हो गई, खत्म होने के बाद लगता है कि यार शायद और 10 साल के बाद की कहानी और अच्छी। या अमेजिंग मूवी, अमेजिंग एक्शन, इट्स रियली गुड। अच्छी लगी, चुप्पा टुप्पा रेट। अच्छा हाँ, और सर क्या लगा, सलमान भाई ने कैसा काम किया? बहुत अच्छा, बहुत अच्छा काम किया। सलमान भाई के फैन है? आप फैन है सलमान भाई के? हाँ, सलमान भाई के फैन है। हाँ, अच्छी लगती उनकी। हाँ, कितने स्टार देंगे आप? आउट ऑफ फाइव? फाइव। फाइव पूरे देंगे? फाइव। चलिए, थैंक यू सर। थैंक यू। हाँ, बहुत अच्छी मूवी है, मतलब सेकंड टाइम भी देख सकते हैं। ऐसा, सलमान खान के फैन हो? बहुत। काम कैसा लगा सलमान भाई का? बहुत अच्छा है। कैटरीना, दिशा का काम कैसा लगा? तीनों का बहुत अच्छा है। रोल है टप्पू का तो बहुत अच्छा है, उन्होंने एंट्री बहुत अच्छी की लास्ट में, बहुत अच्छा रोल है। सुनील ग्रोवर भी है इसमें? जी जी, बहुत मस्त है, सबका रोल बहुत अच्छा है, मूवी मतलब बहुत अच्छी मूवी है। ज्यादा इम्प्रेस किसने किया? कैटरीना ने भी किया, कटरीना ने बहुत किया, क्योंकि उन्होंने बहुत अच्छे काम किए इसलिए। कितने स्टार देंगे आप इसमें? हम तो फाइव। बाय सर, कैसी लगी? बहुत अच्छी मूवी है। काम किसका सबसे ज्यादा अच्छा लगा? सलमान का खान भी बहुत अच्छा है और सुनील का काम भी बहुत अच्छा है। और कैटरीना का काम कैसा लगा? उसका भी अच्छा काम है, अच्छी शूटिंग थी। और डायरेक्शन वाइज कैसी है मूवी, मतलब बोरिंग तो नहीं है कहीं? बिल्कुल इंटरेस्टिंग मूवी है, बहुत अच्छी है, फैमिली मूवी है, इमोशंस भी है, ड्रामा भी है, स्टोरी भी है। इंटरवल के पहले अच्छी है, बाद दोनों पार्ट बहुत अच्छे मूवी, बहुत अच्छे पार्ट है। कितने स्टार देंगे सर आप? पाँच में से पाँच दूंगा मैं। हाँ जी, मतलब पिछली फिल्म ट्यूबलाइट और रेस 3 जैसी तो नहीं है? नहीं नहीं, वो दोनों बहुत बोरिंग मूवी थी, पर ये बहुत अच्छी मूवी है। ये ऑसम मूवी, बहुत अच्छी मूवी है, 5 स्टार। सलमान की एक्टिंग और कैटरीना की एक्टिंग बहुत ऑसम है। अच्छा काम good, है। बहुत अच्छा काम, गुड मूवी, मस्ट वॉच। जी जी, ओके। कैसी लगी बेटा? अच्छी लगी। अच्छी, सलमान खान का काम कैसा लगा? अच्छा लगा। कैटरीना आंटी कैसी लगी? दीदी। दीदी है क्या? ओ सॉरी। कैसी लगी? अच्छी लगी। अच्छी लगी। कितने स्टार देंगे आउट ऑफ 5? बोलो। 4। थैंक यू। कैसी लगी आपको? सो। अच्छी, एक बार तो देखने लायक, एक बार देख सकते हैं, झेल सकता है इंसान? हाँ, एक बार तो देख सकता है। थैंक यू। सर अच्छी नहीं कह सकते, लेकिन हाँ एवरेज है। ट्यूबलाइट से अच्छी है या नहीं? नहीं, ट्यूबलाइट से अच्छी है, बेहतर है। रेस 3 से अच्छी है? हाँ, रेस 3 से नहीं, अच्छी नहीं कह सकते उससे, मतलब अच्छी नहीं। अलग ये है, थोड़ी मोटिवेटेड मूवी है, और मतलब एक देश के लिए संकेत है कि सब मिलजुल कर रहना चाहिए। कितने स्टार देंगे इस फिल्म में? मैं कितना? 5 में से 5 में से 4। 5 में से 4। जी, बहुत अच्छी मूवी है। वैसे वो ये विद्यार्थियों को, मतलब स्टूडेंटों को जो भी अपने जो भाग मिलजुल कर रखना चाहिए, ना कोई जाति भेद को मतलब अलग नहीं रखना चाहिए, मिलजुल के साथ में रखना चाहिए। अच्छा, काम किसका सबसे ज़्यादा अच्छा लगा है? वैसे कोई नहीं, मिलजुल के रहना चाहिए। मैडम सर का आपने बहुत अच्छा रोल प्ले किया। यस सर, सलमान भाई के ऊपर भारी पड़ गई? नहीं सर, सलमान भारी नहीं पड़ सकते, लेकिन दोनों ने मिल गए, बहुत शानदार काम किया है, अच्छा संकेत दिया है, मतलब मिल गए, मिलजुल कर
रहने की वो भावना एक और मतलब परिवार को चलाना। डायरेक्शन कैसा था मूवी? डायरेक्शन शानदार था। मूवी बोरिंग थी? बोरिंग थी। हाँ कुछ टाइम बोरिंग थी मूवी। बोरिंग थी मूवी और क्या सीखने को मिला है, मतलब की सब मिलजुल कर रहे हैं। एंटरटेन मूवी नहीं कह सकते? नहीं सर। सर थोड़ा स्टार्ट में 20 मिनट तक तो थोड़ी मूवी उसमें लगा के इंटरेस्टिंग है, उसके बाद तो बोरिंग, कोई पता ही समझ ही नहीं चल रहा था कैसी स्टोरी का ऊपर बना रहा है क्या कर रहा है, कुछ मजा नहीं आया, बोरिंग। कैसी लगी आपको मूवी? नहीं अच्छी लगी। नहीं अच्छी लगी मेरे को, ठीक ठीक लगी। बहुत बकवास। बकवास सुपर हिट शानदार यार। डांस किया भाई ने ऐसे? भाई ने ऐसे ऐसे डांस? अरे भाई ने आग लगा दी यार आग। अच्छी है कि नहीं है सर? इमोशनल है, ठीक है। कैसी लगी सर मूवी? बढ़िया बढ़िया। सुपर एक्सेलेंट। सुपर हिट। कैसी लगी? सुपर हिट। सुपर डुपर भाई के में? सुपर हिट। सुपर हिट। सुपर हिट भैया। कैसी लगी मूवी? बहुत अच्छी। बहुत अच्छी। अच्छी है, बोरिंग तो नहीं है ना? बहुत अच्छी। कैसी लगी? एक नंबर। अच्छी लगी सर, कुछ बोलेंगे सर? कुछ नहीं, चलो कोई बात नहीं। कैसी लगी सर? अच्छी। सुपर। सुपर। वेरी नाइस। बहुत बढ़िया। काम कैसा लगा सलमान सर का? बहुत बढ़िया। बढ़िया रहा? इट्स अमेजिंग। अमेजिंग अच्छा। गुड मूवी। गुड मूवी। कैसी लगी? अच्छी लगी। गुड। ऑसम मूवी सर। ऑसम। अच्छा लगा सर। बहुत शानदार। बहुत शानदार। बहुत अच्छी थी सर पिक्चर। बहुत कैसी लगी बेटा? बहुत अच्छी। कैसी लगी? नहीं अच्छी, बोरिंग है। बोरिंग लगी? ट्यूबलाइट जैसी है? हाँ नहीं अच्छी पिक्चर थी। अच्छी है, चलो। बहुत बकवास पिक्चर। बकवास मूवी। बकवास। ऑडियंस को पसंद नहीं आएगी? एक नंबर। कैसी? एवरेज। एवरेज। कैसी लगी? अच्छी। वन टाइम वॉच। वन टाइम वॉच। सर कैसी लगी मूवी? बहुत अमेजिंग मूवी। अमेजिंग लगी। अच्छी लगी। सलमान भाई का काम बहुत अच्छा लगा? बहुत अच्छा, सबसे अच्छा उनका काम। बढ़िया। बहुत कितने स्टार देंगे आउट ऑफ 5? 5। 5 आउट ऑफ 5। ओके सर। फाइन भाई। कैसी लगी? वेरी नाइस। अच्छी लगी? ब्रिलियंट। बहुत शानदार। बस भाई के फैन। बेस्ट सलमान भाई के फैन। ब्रिलियंट ब्रिलियंट। सुपर सुपर। अच्छी पिक्चर। अच्छी। नाम कैसी लगी? बहुत अच्छी। अच्छी मूवी। एवरग्रीन। सुपर। सलमान खान द बेस्ट एंड द मूवी इज सुपर। कैसी लगी? बहुत ही अच्छा था भाई। कैसी लगी? बहुत अच्छी। ठीक ठीक ठीक। कैसी लगी? अच्छी है। शानदार। शानदार। सर कैसी लगी? अच्छी नहीं थी मूवी। नहीं एकदम नहीं। এডি আহিছো ভাৰত বোল ছবিখনৰ বিষয়ে কিছু কথা ক'বলৈ। ভাৰত বোল ছবিখন ইতিহাসক লৈ কৰা হৈছে, অৰ্থাৎ ইতিহাস কি যে আমাৰ দেশখনৰ নাম কি? ভাৰত। আৰু সেই ভাৰত যিটো আমি নাম দিছোঁ, অৰ্থাৎ চিনেমাখনক যি তেওঁলোকে সলমান খান আলী আব্বাস জাফৰ সকলোৱে মিলি যিহেতু নামটো দিছে ভাৰত, আৰু সেই ভাৰত নামটোৰে চিনেমাখনকো ভাৰত, যাতে মানুহে চিনেমাখন চায়ে বুজিব পাৰে যে সঁচাকৈ ভাৰতৰ বিষয়ে কৈছে আৰু সঁচাকৈ ভাৰতৰ গুৰুত্বপূৰ্ণ কিছুমান বিষয় উপস্থাপন কৰিছে চিনেমাখনত, আৰু সেয়াই আমি দেখিবলৈ পাইছোঁ। আৰু যদি আমি ভালকৈ অনুধাৱন কৰোঁ, হে কিছুমান এনেকুৱা আচৰিত আচৰিত কথা দেখুৱাইছে যিবোৰ কথা আমি হয়তো কেতিয়াবা ভাবিব পৰা নাছিলোঁ, তেনেকুৱা ধৰণৰ কিছুমান ঘটনাও এই ভাৰত বোল ছবিখনত দেখিবলৈ পাইছোঁ আমি। তাত কৈছে কি কি বহুত কিছুমান কথা উল্লেখ কৰিছে, মই কিছু কথা কওঁ। ইতিমধ্যে ভাৰত বোল ছবিখন জনপ্ৰিয় হৈছে, আৰু যদিও আমি ৰিভিউৰ ফালৰ পৰা চাওঁ, ৰিভিউ যদিও কিছুমানে বেয়া দিছে বা কিছুমানে ভাল লগা নাই বুলিও কৈছে, বা কিছু কিন্তু তাতকৈ বেছি সংখ্যকে ভাল পোৱা বুলিও কৈছে। আৰু তাৰ ক্ষেত্ৰত ৰিভিউ আৰু যিটো বাজেটটো হৈছে চলমান খানৰ এই ভাৰতখনত, অৰ্থাৎ ভাৰত আচলতে বিশেষকৈ চলমান খানৰ ছবি সদায় ভাল এটা ভাল এটা উপাৰ্জন কৰিবলৈ সক্ষম হয় প্ৰত্যেক বছৰে। আজি আমি 5 বছৰৰ পৰা চাওঁ চলমান খানৰ ছবি, যদি কেতিয়াবা কিছুমান ফ্লপো হয় কিন্তু বাজেটটো তেওঁলোকে আনিবলৈ চেষ্টা কৰে, আৰু সেইটোৱে ভাৰত বোল ছবিখনো জনপ্ৰিয় হৈছে। সমগ্ৰ ভাৰতবৰ্ষকে নহয় পৃথিৱীতে ভাৰত বোল ছবিখন এতিয়া সকলোৱে চাবলৈ চেষ্টা কৰিছে, সকলোৱে কিবাকে হ'লেও চাইছে, আৰু আমি জানিব পৰা মতে ভাৰত বোল ছবিয়ে যথেষ্টখিনি উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। আৰু আশা কৰোঁ ভাৰত বোল ছবিখনে চলমান খানৰ বাকী যি বা তেওঁৰ যিখিনি তেওঁ বাজেট লাষ্ট শেষ কৰিছে বজৰংগী ভাইজানৰ পৰা আৰম্ভ কৰি টাইগাৰ জিন্দা হে আৰু কিবা এই গোটেইখিনি ৰেকৰ্ড হয়তো ভাঙি দিব পাৰে বুলিও আশা কৰা হৈছে। হয়তো ভাঙি দিব পাৰে, এইবাবেই ভাঙি দিব পাৰে কাৰণ ভাৰত বোল ছবিখন সকলোৱে চাইছে। কিয় চাইছে, কিহৰ বাবে চাইছে, সেই গোটেই কথাখিনি আমি ভালকৈ অনুধাৱন কৰিব লাগিব। ভাৰত বোল ছবিখনত দেখুৱাইছে যে ভাৰত কি আছিল, প্ৰথমতে ভাৰতখন কেনেকুৱা আছিল, ভাৰতৰ যিটো ভৌগোলিক সীমা পৰিস্থিতি কেনেকুৱা ধৰণৰ আছিল। ভাৰত আমি আজি যি পাকিস্তানক কওঁ, ভাৰতৰ আজি শত্ৰু পাকিস্তান, বাংলাদেশ এটা নতুন এখন দেশ, গতিকে এই ভাৰত পাকিস্তান বাংলাদেশ সকলো আগতে এক আছিল। বাংলাদেশৰ ইচ্যু কোৱাই নাই, তাত পাকিস্তানৰ ইচ্যু কৈছে, অৰ্থাৎ ভাৰত স্বাধীন নহওঁতে
ভাৰত পাকিস্তান সকলো একলগ আছিল। তাৰপাছত কি কৈছে সলমান খানৰ সেই ছবিখন ভাৰত মূল বোল ছবিখনত তেওঁ কৈছে যে কেনেকুৱা ধৰণৰ কথা সৰুৰ পৰা একেবাৰে শেষলৈ দেখুৱাবলৈ চেষ্টা কৰিছে। এয়া কিন্তু ইমান সহজ নহয়, কিন্তু দেখুৱাবলৈ চেষ্টা কৰাটো আমি সকলোৱে আঁকোৱালি ল'ব লাগে, বুজিব লাগে কিয় ছবিখনত এইটো দেখুৱাবলৈ চেষ্টা কৰিছে। আজি ভাৰত স্বাধীন যেতিয়া হৈছিল তেতিয়া কেনেকুৱা ধৰণৰ অৱস্থাৰ সন্মুখীন হৈছিল ভাৰতীয়সকল, কেনেকুৱা ধৰণৰ সন্মুখীন অৱস্থা হৈছিল ভাৰতীয়সকলৰ, সেই ছবিখন চাই হয়তো আমি কল্পনা কৰিব পাৰিম যে সঁচাকৈ কি দুখ সহনীয় আছিল, কেনেকুৱা ভয়ংকৰ অৱস্থা আছিল তেতিয়া যেতিয়া ভাৰত স্বাধীন হৈছিল, কিমানজন মৃত্যু হৈছে, কিমানজন নোহোৱা হৈ গৈছিল, এই সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিছে। তাৰ কাহিনীৰ আধাৰেৰে ভাৰতখন সৃষ্টি কৰিছে। প্ৰথম অৱস্থাত সলমান খানৰ দেউতাক জেকি শ্ৰফে এক্টিং কৰিছে, আৰু জেকি শ্ৰফ হৈছিল ভাৰতৰ তেতিয়া ষ্টেচন মাষ্টাৰ। আমি যদি চাবলৈ যাওঁ তেতিয়া ব্ৰিটিছৰ দিনতে যিহেতু ৰেল চলি আছিল, গতিকে তেনেকুৱা ধৰণৰে দেখিবলৈ পাইছোঁ আমি সেইখনত। ভাৰত পাকিস্তান বুলি যদিও কোৱা হয় এতিয়া, তেতিয়া ভাৰত বুলিয়ে গোটেইখিনি সকলে জানিছিল। আৰু তাতে লাহোৰ, ভাৰত লাহোৰত এইটো কাহিনীটো উপস্থাপন কৰিছে। লাহোৰত জেকি শ্ৰফে তাত ডিউটি কৰিছিল ষ্টেচনত, আৰু তাৰপিছতে লাহে লাহে কিছুমানে তেতিয়া সলমান খানত সৰু আছিল, সলমান খানে সৰু থাকোঁতে তাতে খেলা ধূলা কৰিছিল, তাৰপিছত দেউতাকৰ অফিচৰ কাষতে কিবা কিবি কোনোবা কেইজন মানে কথা পাতি থকা দেখিবলৈ পালে সলমান খানে, দেখিবলৈ পালে আৰু শুনিলে যে ভাৰত আৰু পাকিস্তানৰ কি ঘটনা হ'বলৈ ধৰি আছে। অৰ্থাৎ সৰু আছে সলমান খান, তেতিয়াও একো গম নাপায়, কিন্তু সলমান খানে সেয়া শুনিবলৈ ধৰিলে যে তাত কৈ আছিল যে ভাৰতৰ কোনবিলাক ভাৰতৰ সীমা আৰু কোনবিলাক পাকিস্তানৰ সীমা। তেতিয়াই সেই সৰু ল'ৰাটোৱে দেউতাকক যে ক'লে যে দেউতা এয়া লাহোৰ, এয়া আমাৰ নহয়, এয়া আমাৰ নহয়, এয়া আমি ভাৰতীয়সকল আমাৰ বাবে এই সিফালে আছে, অৰ্থাৎ পাঞ্জাৱ আৰু ভাৰতৰ যিটো সীমা, আজিকালি যিটো এটা ষ্টেচন আজিও যোৱা যায় সেই ষ্টেচনটো, এতিয়াও কিছুমান এতিয়া পাঞ্জাৱৰ পৰা এতিয়াও পাকিস্তানলৈ এখন ট্ৰেইন যায় বুলি আমি জানো। অৰ্থাৎ সেই সীমাটোৰ কথা কৈছে, অৰ্থাৎ তাৰ পৰাই অলপ আগতহে আমাৰ ভাৰত হয় আৰু বাকীখিনি এইবোৰ পাকিস্তান হয়। তেতিয়া দেউতাকে প্ৰথমতে যদিও ভাবিছিল কথাবিলাক, দেউতাকে জানিছিল কিন্তু তেওঁক ক'ব বিচৰা নাছিল ল'ৰাজনক, পুত্ৰক। তাৰপিছতে এনেকুৱা ধৰণৰ কথা হ'ল হঠাতে, তাৰপিছতে আৰু কি হ'ব, হৈ গ'ল, ভাৰত স্বাধীন হ'ল। হোৱাৰ লগে লগে দেউতাক সলমান খান, সলমান খানৰ মাতৃ, এনেকুৱা সকলো ভাই ভনী সকলোৱে মিলি একেলগে ট্ৰেইন এখনত উঠিবলৈ ধৰিলে। মাত্ৰ এখনে ট্ৰেইন দেখুৱাইছে চিনেমাখনত, আৰু সেইখন ট্ৰেইনত এনেকুৱা ধৰণৰ মানুহ অৱস্থা যে কি ক'ব লাগিব, কি ক'ম, ক'বলৈ একো নাই, কেনেকুৱা ধৰণৰ মানুহৰ পৰিস্থিতি, মানে সেইখন ট্ৰেইন যদি গুচি যায় যিখিনি মানুহ গুচি যাব সেইখিনি ভাৰতত গ'ল, আৰু যিখিনি মানুহ ইয়াতে থাকি যাব তেওঁলোকৰ ভৱিষ্যত কি হ'ব সেয়া কল্পনা কৰিব নোৱাৰি। গতিকে সলমান খানত গোটেইসকলে লগে লগে কিবাকৈ হ'লেও ট্ৰেইনখনত উঠিল, কিন্তু ভনী একজন সলমান খানৰ ওচৰৰ পৰা পৰি গ'ল, আৰু পৰি যোৱাৰ লগতে সলমান খানে দেউতাকক ক'লে যে ভনী পৰিল, তাৰপিছত দেউতাকে ক'লে যে তোমাৰ নাম ভাৰত, ভাৰত আৰু মই নহালৈ, অৰ্থাৎ দেউতাকে ভাবিছিল হয়তো যে ইয়াৰ পৰা যদি মই নামি যাওঁ, ইয়াৰ এনেকুৱা অৱস্থা হৈছে, ইয়াৰ পৰা মই যদি নামি যাওঁ, এই নামি যোৱাৰ পিছত মই যে আৰু আহিব পাৰিম সেয়া সম্ভৱ নহয়, আৰু সেইকাৰণে সলমান খানক কৈছিল যে তোমাৰ মা ভাই ভনী সকলোৰে তুমি ইমান গুৰুত্ব সকলোকে তোমাক গতালো, তুমি সকলোৰে যাতে চোৱা চিতা কৰা, মই তোমাক এয়া গতালো, আৰু ঘড়ী এটা দেউতাকে সলমান খানক দি দিলে, আৰু সলমান খানেও দেউতাকক ক'লে তেওঁ গোটেই দায়িত্ব ল'ব বুলি ক'লে। আৰু তাৰপিছতে সলমান খানে ওপৰলৈ গুচি গ'ল, দেউতাক নামি আহিল, দেউতাক নামি আহি ভনীয়েকক পালে নে নাপালে সেইবোৰ দেখুওৱা হোৱা নাই, কেতিয়া দেখুৱাইছে সেইবোৰ কথাও আমি কথা পাতি আছোঁ। তেনেকৈ দেউতাক থাকি গ'ল পাকিস্তানত, ভনীয়েক আচলতে পালে নে নাপালে সেই বিষয়ে শেষত আমি ক'ম। তেনেকৈ সলমান খানখন গুচি গ'ল ট্ৰেইনখনেৰে ভাৰতলৈ, সলমান খানত আহি পালে, আৰু বাকী জেকি শ্ৰফ আৰু ভনীয়েক পাকিস্তানত থাকি গ'ল। তাৰপিছত লাহে লাহে সলমান খানত আহিল, সলমান খানতে আহি এনেকুৱা অৱস্থাৰ সন্মুখীন তেতিয়া ভাৰতত ৰিফিউজি কেম্প কৰা হৈছিল, আৰু যিসকল ভাৰতত মানে পাকিস্তানৰ পৰা, অৰ্থাৎ যিখিনি বৰ্তমানৰ পাকিস্তান, সেই পাকিস্তানৰ পৰা যিখিনি ভাৰতীয় ভাৰতত আহিল
তেওঁলোকৰ বাবে ৰেফিউজি কেম্প চৰকাৰে গঠন কৰিছিল আৰু ৰিফিউজি কেম্পত আছিল। তাৰপিছত তেওঁলোকে ৰিফিউজি কেম্পত কিন্তু তেওঁলোক থকা নাছিল, কাৰণ তেওঁলোকৰ নিজৰ মানুহ আছিল ভাৰতত, যিহেতু তেওঁলোক ভাৰতীয়। গতিকে ভাৰতত চলমান খানৰ পেহীয়েক অৰ্থাৎ দেউতাকে কৈয়ে গৈছিল হিণ্ড ষ্ট'ৰ বুলি কৈছিল। হিণ্ড ষ্ট'ৰ মই ভালকৈ পাহৰিলোঁ নামটো, কিবা এটা ষ্ট'ৰ বুলি কৈছে এখন দোকান অৰ্থাৎ সেইখনৰ কথা কৈছে। সেইখনত সেইখনৰ নামটো বাৰে বাৰে কৈছে, অৰ্থাৎ সেইখন চলমান খানৰ পেহীয়েকৰ স্থল হয়, সেইখন দোকান হয় অৰ্থাৎ পেহেকৰ। গতিকে তালৈ যাব দিলে আৰু তেনেকৈ চিনেমাখন আপোনালোকে যদি চাইছে গম পাইছে কেনেকুৱা ধৰণৰ অৱস্থা হৈছে। চলমান খানৰ যথেষ্টখিনি কষ্ট ডাঙৰ হ'ল, লাহে লাহে ডাঙৰ হ'ল নহয় ডাঙৰ হ'বলৈ ধৰিলে। কিন্তু তাৰ মাজতে চলমান খানে সৰুতেই, মই আৰু অলপ কথা কৈ লওঁ যে চলমান খানে যেতিয়া সৰু আছিল তেওঁলোক আহিল যেতিয়া, তেতিয়াই লগ পালে চলমান খানে এগৰাকী বন্ধু, সেই বন্ধুজনো সেই সৰুৱে। আৰু তেওঁ এই হ'ল কোন, আপোনালোকৰ সকলোৰে চিনাকি কমেডিয়ান গুথি বুলি যি আমি কওঁ, সেই তেওঁ এই হ'ল সুনীল গ্ৰোভাৰ। আৰু সুনীল গ্ৰোভাৰক লগ পালে চলমান খানে সেই সৰুতেই। চলমান খান আৰু সুনীল গ্ৰোভাৰৰ ধুনীয়া বন্ধুত্ব হ'ল, সেই বন্ধুত্ব হ'ল ইমানেই বন্ধুত্ব হ'ল দুই দুয়োকে এৰাব নোৱাৰা হৈ গ'ল। তাৰ দুয়োৱে কিবা কিবি কৰে, তাৰ আৰু কিবা কিবি কাহিনী আছে, এই গোটেই কাহিনীখিনি মই নকওঁ, মই মাত্ৰ কিছুমান কথা ক'ম। আৰু তাৰপিছতে এনেকৈ এনেকৈ তেওঁলোক অলপ অলপকৈ ডাঙৰ হ'ল। ডাঙৰ হোৱাৰ পিছত মাজতে তেওঁলোকে কিবা কিবি কি কৰিব, পেপাৰ চেপাৰ বিক্ৰী কৰি চলি আছিল, কিন্তু তেনেকৈতো নহ'ব, তেওঁলোকৰ সকলোৰে মন থাকে ডাঙৰ হ'বলৈ। কেনেকৈ তেওঁ ঘৰ, মাক, ভনীয়েক, ভায়েক এই সকলোকে চাবলৈ হ'লে চলমান খানে যথেষ্টখিনি উপাৰ্জন কৰিব লাগিব। গোটেই ঘৰখন চাবলৈ হ'লে এইখিনি সাধাৰণ কামেৰে কেনেকৈ চলিব। গতিকে চলমান খানহঁতে চাৰ্কাছত সোমাল, তেতিয়া আহিছিল চাৰ্কাছ আৰু সেই চাৰ্কাছত সোমাই তেওঁ সিহঁতে ভালকৈ চাৰ্কাছ কৰিবলৈ ধৰিলে লাহে লাহে। তাৰপিছত চিনেমাখনত একেবাৰে ডাঙৰ যিটো চলমান খান, মেইন চলমান খান অৰ্থাৎ ডাঙৰ চলমান খান দেখুৱাবলৈ আৰম্ভ কৰিলে। অৰ্থাৎ চলমান খানহঁতৰ এই চাৰ্কাছত যি সোমাইছিল সৰুতে, সেই চাৰ্কাছতে সিহঁত ডাঙৰ হ'ল চলমান খান আৰু সুনীল গ্ৰোভাৰ। আৰু ডাঙৰ হৈ তেওঁলোক বিখ্যাত চাৰ্কাছ কৰিবলৈ ধৰিলে। আৰু তেনেকৈ তাতেই সিহঁতে লগ পাইছিল কাক, দিশা পাটানি, জনপ্ৰিয় অভিনেত্ৰী, মহাময়ী অভিনেত্ৰী দিশা পাটানি। আৰু দিশা পাটানি, চলমান খান, সুনীল গ্ৰোভাৰ সকলোৱে মিলি চাৰ্কাছটোক বহুত ডাঙৰ কৰিবলৈ চেষ্টা কৰিলে আৰু লাহে লাহে ডাঙৰ হ'ল আৰু জনপ্ৰিয় হ'ল। কিন্তু এটা সময়ত চাৰ্কাছৰ পৰাই চলমান খানে এটা শিকিবলৈ ধৰিলে, এটা কি কি ঘটনা হ'ল। এটা ঘটনা চলমান খানে ধুনীয়াকৈ মদ কি কোৱা বুলি যিটো চাৰ্কাছত দেখুওৱা হয়, সেই মদ কি কোৱাত এগৰাকী বাইকাৰছে তাৰ পৰা পৰি যায় এখন ভৰি চিঙি গ'ল। আৰু তাৰপিছত চলমান খানে ভাবিবলৈ ধৰিলে, যদি মোৰো এনেকুৱা ঘটনা হয় তেতিয়া মোৰ পৰিয়ালটো কোনে চাব, তেওঁৰ জীৱনটো কথা নহয়। আচলতে চলমান খানে তেওঁৰ জীৱনটোৰ বাবে ভবা নাই, তেওঁৰ পৰিয়ালটোক কোনে চাব, কাৰণ দেউতাকে কৈ গৈছিল, দেউতাকে তেতিয়াই কৈছিল চলমান খানক, যে কৈছিল যে তুমি মই নহালৈ এওঁলোকৰ দায়িত্ব ল'বা। অৰ্থাৎ চলমান খানে ভাবিছে যে দেউতাক আহি তেওঁক খবৰ যদি কৰে, তুমি ৰাখিলা নে নাই যতন, মই যি কৰিছিলোঁ, মই তোমাৰ ওপৰত যি আশা কৰিছিলোঁ সেই আশা তুমি সফল কৰিছা নাই, এইবোৰ যদি সোধে কেনেকুৱা ধৰণৰ হ'ব। গতিকে তেনেকুৱা ক্ষেত্ৰত মাজ বাটতে চলমান খানে সেই চাৰ্কাছ এৰি দিলে। এৰি দি দেউতাকৰ যিখিনি সপোন আছে সেই সপোন বাস্তৱ কৰিবলৈ, আৰু মাক, ভায়েক, ভনীয়েক সকলোৰে যতন ল'বলৈ চলমান খানে আকৌ বেলেগ কাম কৰিবলৈ চেষ্টা কৰিলে। তেনেকৈ চলমান খানে কি কৰিলে, আহি ভাৰতত সেই সময়ত যথেষ্ট এনেকুৱা লাইন হয় যে 1-2 কিলোমিটাৰলৈ লাইন থাকে এটা চৰকাৰী অফিচত, এনেকুৱা ধৰণৰ চৰকাৰী কাম কাজ নাথাকে একেবাৰে। জাষ্ট ভাৰত স্বাধীন হৈছিল, ব্ৰিটিছে এৰি দি গ'ল, গতিকে তাৰপিছত ভাৰত চৰকাৰে গোটেইখিনি কম নতুনকৈ সকলো ব্যৱস্থা কৰিব লাগিব। গতিকে সেই সময়ত চাকৰি বাকৰি একোৱেই নাছিল, যি আছিল কেইটামান আছিল, আৰু সেই কেইটামানৰ কাৰণে 1-2 কিলোমিটাৰলৈ লাইন লাগিব লগা হৈছিল। তেনেকৈ চলমান খানে এবাৰ গভৰ্ণমেণ্ট অফিচত গ'ল, আৰু গভৰ্ণমেণ্ট অফিচত গৈয়ে চলমান খানে লগ পালে, তাৰ মাজত আৰু বহুত কিবা কিবি কাহিনী আছে, তাৰ মাজতে সেইবোৰ কথা গোটেইখিনি নকওঁ, লগ পালে কেটৰিনা কাইফ, মহাময়ী অভিনেত্ৰী, চলমান খানৰ লগত অভিনয় কৰা কেটৰিনা কাইফ। আচলতে চলমানৰ এই ভাৰত ছবিখনত কেটৰিনা কাইফৰ যি গুৰুত্বপূৰ্ণ ভূমিকা, সেই ভূমিকা সঁচাকৈ লক্ষণীয়। চলমান খানৰ এই ভাৰত যিটো তেওঁৰ নাম, অৰ্থাৎ ভাৰত যিটো চৰিত্ৰ, এই ভাৰতক সম্পূৰ্ণৰূপে আগুৱাই লৈ গৈছে। এই চৰিত্ৰত কেটৰিনা কাইফে যথেষ্টখিনি আগুৱাই লৈ গ'ল ছবিখনক, চলমান খানৰ এখন হাত হিচাপে যেন
আগবাড়ি গেল ছবিখনত নায়িকা কেটরিনা কাইফ যেতিয়াই লগ পালে অফিসত লগ পাই যথেষ্টখিনি কিবা কিবি হল তেওঁলোকৰ মাজত সেইখিনি সময় কিহৰ বাবে হৈছিল তাত মাত্ৰ এটা সলমান খানতে কৈছিল যে আৰবত তেল ওলাইছে আৰু এই তেলত চাকৰি কৰিবলৈ ভাৰতৰ পৰা যথেষ্টখিনি কৰ্মচাৰী পঠাব গতিকে সেই ইণ্টাৰভিউটো দিবৰ কাৰণে সলমান খানত আহিছিল কেটৰিনা কাইফক লগ পালে তাৰপিছত ইণ্টাৰভিউ হ'ল ইণ্টাৰভিউত যথেষ্টখিনি হাঁহি ধেমালিত কিছুমান কথা গ'ল সেই কথাবিলাক নকওঁ আপোনালোকে যদি চাই তেতিয়া বুজিব আৰু মেক্সিমামে হয়তো চাইছে গতিকে সেই ঘটনাটো হ'ল তাৰপিছত লাহে লাহে সলমান খান তাত ছিলেক্টেড হ'ল কিন্তু প্ৰথমতে তেওঁলোকক ছিলেক্ট কৰা নাছিল কিন্তু সলমান খানে তেওঁলোকৰ আটাইকে ছিলেক্ট নকৰাৰ কাৰণে যিটো আমি গভৰ্ণমেণ্ট অফিচত আজিকালি যিটো পাওঁ যে আমি সকলোৱে পৰীক্ষা দিওঁ পৰীক্ষা দিয়াৰ পিছত আমাৰ ভাল হয় কিন্তু আমি ভাল হোৱাৰ পিছত আমাৰ ছিলেক্ট নহয় সলমান খানহঁতৰো তেনেকুৱা হৈছিল তেওঁলোকে একো বেয়া কৰা নাছিল তেওঁলোকে যিখিনি দৰকাৰ হয় তেওঁলোকে সেইখিনি কৰিবলৈ চেষ্টা কৰিছে তাৰ মাজত দুই এটা কিবা কিবি আছিল সেই কথাও আমি ক'ব লাগিব কিন্তু সলমান খানে যিখিনি কৰিব লাগিছিল সেই গোটেইখিনি কৰিব লগাখিনি সলমান খানে দিছিল কিন্তু তাৰ পাছতো সলমান খানহঁতক ছিলেক্ট কৰা নাছিল তেতিয়া সলমান খানে অফিচাৰত গৈ কথা কৈছিল যে আমি কিয় ছিলেক্ট হোৱা নাই তাৰপিছত সলমান খানে এনেকুৱা কিছুমান কথা কৈ দিলে তেওঁৰ ভাৰতক কিয় ভাল পায় ভাৰতৰ পৰাই এই যিখিনি নিবনুৱা সমস্যাও আছে এই সমস্যাবোৰ কেনেকৈ সমাধান হ'ব আৰু আমাৰ দেশখন কেনেকৈ আগবাঢ়ি যাব আমাৰ কৰ্মচাৰীবোৰ কেনেকৈ জানিব এনেকৈ গোটেইখিনি আৰু ভাৰতৰ সকলো ভাৰত চৰকাৰে কেনেকৈ লাভৱান হ'ব এই গোটেইখিনি কথা ধুনীয়াকৈ উপস্থাপন কৰিলে সলমান খানে আৰু তাৰ পাছতে সলমান খানৰ গোটেই গ্ৰুপটোকে সকলোকে একেলগে ছিলেক্ট কৰি পঠাই দিলে আৰবলৈ আৰব অৰ্থাৎ ডুবাইলৈ পঠাই দিলে আৰু সেই তাত কি হ'ল কি ঘটনা হ'ল সেই বিষয়েও কৈ আছো কিছু ভাৰতৰ ক্লিপ চাই লওক मैं रोज तेरा चेहरा सुनहरा आंखों में लेके जगा क्या जानता था तू ही था मेरा अब जो मिला तो लगा देर से ही सही मगर तू मिला तो है ना धीरे धीरे सही मगर फासला फिर गोई बोले गोई पर बस अपने लोग खोले আৰু ইয়াৰ নেতৃত্ব গোটেই দায়িত্বটো লৈছিল কোনে কেটৰিনা কাইফ অৰ্থাৎ ছুপাৰভাইজাৰ আছিল কেটৰিনা কাইফ আৰু কেটৰিনা কাইফৰ মতেহে গোটেই কামখিনি চলি আছিল সলমান খানতে সকলোৱে কাম কৰিলে সকলোৱে কামবিলাক কৰিবলৈ আৰম্ভ কৰিলে তেলৰ কাম যিখিনি কৰিব লগা আছে কৰিলে আচলতে তাত অকল ভাৰতৰেই নহয় ভাৰত পাকিস্তান বাংলাদেশ এনেকুৱা বিভিন্ন আফ্ৰিকাও আছে চাগে আফ্ৰিকা আছে এছিয়া মহাদেশৰ বিভিন্ন কাণ্ট্ৰি সকলোৱে একলগ তাত আফগানিস্তান এনেকুৱা বিভিন্ন আছে সকলোৱে একলগ হৈ তাত এই যিখিনি সেইবোৰ মানে আমাৰ ভাৰতৰ লগত যে আৰু পাকিস্তান বাংলাদেশ এনেকুৱা ধৰি যিখিনি আফ্ৰিকা এইবিলাক সকলোবিলাক একলগ হৈ একেলগে গোটেইখিনি কাম কৰে তাৰপিছত তাতেই এটা ঘটনা হৈছিল যিখিনি অফিচাৰ হয় সেই অফিচাৰখিনি ধুনীয়া খাদ্য বস্তু দিয়া হয় ধুনীয়া খাদ্য দিয়া হয় কিন্তু কামখিনি এওঁলোকেও একেই কৰে সলমান খানতো একেই কৰে লেবাৰ হয় কিন্তু সলমান খানে এদিন ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলে যে আমাৰ খানাবিলাক নোহোৱা হৈ যায় আমি যিমান মানুহ থাকোঁ এই মানুহখিনিৰ ক্ষেত্ৰত কম হয় আৰু কিহৰ বাবে এই গোটেইখিনি কথা ছুপাৰভাইজাৰ হেডক সলমান খানে কৈ দিলে আৰু ক'লে হিন্দী কোৱা নাই ইংলিছত কৈছে আৰু যিখিনি ইংলিছত কৈছে আপোনালোকে যদি শুনিবলৈ পায় বৰ ভাল পাব আৰু আপোনালোকে চাইছে যদি সেয়া বুজিবলৈ পাইছে আৰু সলমান খানৰ সেই যিখিনি অৰ্থাৎ বুজাব বিচাৰিছে সেই বুজাব বিচৰা যদিও গোটেই চেণ্টেন্সটো হোৱা নাই কিন্তু সলমান খানে যিখিনি বুজাব বিচাৰিছে যিখিনি পইণ্ট সেই পইণ্টখিনি বুজিছে ছুপাৰভাইজাৰে আৰু বুজাৰ পিছত ছুপাৰভাইজাৰে গোটেই ব্যৱস্থা কৰি দিলে যে ক'লে যে সকলোৰে খাদ্য এতিয়াৰ পৰা একেই হ'ব কোনো বাদ নকৰে এয়া কথা আচলতে সলমান খানে প্ৰতিবাদ কৰা এই ইয়াৰ দ্বাৰাও আমাক বুজাইছে আমি যদি কিছুমান ঘটনা দেখিবলৈ পাওঁ অপৰাধ হৈ আছে বা কিছুমান ঘটনা আমাক অন্যায় কৰি আছে সেই অন্যায়ৰ বিৰুদ্ধে মাত মাতিব লাগিব সকলোৱে জানিব লাগিব আমি ভয় কৰিব নালাগিব সেইটোও দেখুৱাইছে কিন্তু যদি আমি ভালকৈ চাওঁ কাৰণ সেই সকলোৱে কোনেও মাত মাতিব নোৱাৰিলে কিন্তু সলমান খানে মাত মাতিলে অৰ্থাৎ সলমান খানে দেখুৱাইছে যে মাত মাতক আপোনাৰ প্ৰাপ্য অধিকাৰৰ বাবে আপুনি মাত মাতক মাত মাতিলে কিজানি আপুনি ভাবি আছে ভয় কৰি আছে আপোনাৰ নহ'ব কিজানি হৈয়ে যায় আৰু তেনেকুৱাই ছুপাৰভাইজাৰ হেডক সলমান খানে সেই কথাখিনি কওঁতে বহুতে ভাবিছিল সলমান খানক হয়তো উলিয়াই দিব কিন্তু উলিয়াই নিদিলে সলমান খানৰ গোটেই কথাখিনি মানি ল'লে গতিকে তেনেকুৱা ধৰণৰ কিছুমান কথা
তাৰপৰা লাহে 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 এনেকৈ কাম কৰিলে। কাম কৰাৰ পিছত এবাৰ দিৱালী আহিল, চলমান খানতে দিৱালী পাতিব বিচাৰিলে সেই আৰব এমিৰেটছত, আৰবত এই ডুবাইত দিৱালী পাতিবলৈ ল'লে। আৰু দিৱালী পাতিবৰ কাৰণে এতিয়া কি কৰিব, পাৰ্মিশ্যন, এটা দিন তেওঁলোকক ছুটি লাগে। তেতিয়া কেটৰিনা কাইফৰ ওচৰলৈ গ'ল। কেটৰিনা কাইফেও লাহে লাহে চলমান খানৰ প্ৰতি আসক্তি হৈ আছিল, কাৰণ চলমান খান কেনেকুৱা ধৰণৰ মানুহ লাহে লাহে কেটৰিনা কাইফে বুজিবলৈ আৰম্ভ কৰিছিল, আৰু চলমান খান কেনেকুৱা ধৰণৰ মনৰ মানুহ সেইটোও বুজিবলৈ চেষ্টা কৰিছিল। তেনেকৈ কেটৰিনা কাইফৰ লগত কথা বতৰা পাতে মাজে মাজে। আৰু চলমান খান যে এজন বৰ সাধাৰণ নম্ৰ ভদ্ৰ অমায়িক হয় সেই কেটৰিনা কাইফে সেইটো বুজিবলৈ চেষ্টা কৰিছিল। তেনেকৈ দিৱালীৰ কাৰণে চলমান খানে পাৰ্মিশ্যন ল'বলৈ গৈছিল, আৰু পাৰ্মিশ্যন ল'বলৈ গৈ কিছুমান পৰিস্থিতিৰ সন্মুখীন হৈছিল। সেই পৰিস্থিতিবোৰ আপোনালোকে চালে গম পাব। লাভ ৰিলেশ্যনৰ কিছুমান কথা তাত কোৱা হৈছিল আৰু কেনেকুৱা ধৰণৰ কৈছিল সেইবোৰ কথা আপোনালোকে চালে গম পাব। আৰু চলমান খান আৰু কেটৰিনাই এই গোটেইখিনি উপস্থাপন কৰিছে গোটেই কাহিনীটোত। তাৰপিছত তেনেকৈ কেটৰিনা কাইফে তেওঁলোকক পাৰ্মিশ্যন দিলে, এদিনৰ কাৰণে ছুটি দিলে, আৰু দিৱালী আৰম্ভ হ'ল। দিৱালী এদিন কৰিলে আৰু তেতিয়াই এটা ধুনীয়া গীত যিটো শেখৰে গাইছে, এটা ধুনীয়া গীত, গীতটো আপোনালোকে হয়তো শুনিছে, ইতিমধ্যে জনপ্ৰিয় গীত হৈছে। এই গীতটো অলপ আপোনালোকে চাই ল'ব পাৰে। কাহিনীটো লাহে লাহে আগবাঢ়ি গ'ল। বহুদিন তেওঁলোকে কাম কৰিলে, কৰাৰ পিছতো পইচাটো তেওঁলোকৰ কম, আৰু তেলৰ যিটো একেবাৰে তলত যিটো কাম কৰা হয় সেই তেওঁলোকে মানে যদি তেলৰ কাৰণে যিখিনি ওপৰত কাম কৰিছে চলমান খানে, এটা পাইপিঙৰ কিবা কিবি কাম কৰি আছে, এইবোৰৰ দৰমহাটো তেওঁলোকৰ যিখিনি তাৰে যি এদিনত যিখিনি দৰমহা পায়, অৰ্থাৎ এই এই কামটোত যদি একমাহ কৰি পেলাই যিখিনি দৰমহা পাব, 15 দিন কৰি পেলাই তেওঁলোকে তেলৰ সেই দৰমহাটো পাব, অৰ্থাৎ যথেষ্টখিনি উপাৰ্জন কৰিব পাৰে। আৰু চলমান খানৰ লগতে গোটেইখিনি তেওঁৰ লগত টীমে কৈছে যে আমি এনেকৈ আৰু কিমান দিন কৰিব পাৰোঁ, আমি খুব বেছি এমাহৰ পিছত আমি যামে, আমি ভাৰতবৰ্ষলৈ গুচি যাম, গতিকে আমাক যথেষ্টখিনি আমাৰ নিজৰ নিজৰ কাম আছে বহুত, এই গোটেইখিনিৰ কাৰণে আমাৰ এইখিনি পইচাৰে আমি কেনেকৈ চলিব পাৰিম, গতিকে আমি সেই তেলৰ সেইটোৱে কৰিম এনেকৈ। তাৰপিছত চলমান খানে কেটৰিনা কাইফক ক'লে কথাখিনি, কোৱাৰ পিছত কেটৰিনা কাইফে কিন্তু কৈছিল যে এয়া সহজ নহয়, কাৰণ তেলৰ এই মাটিৰ তলত যিটো তেলৰ যিটো কাম কৰা হয় সেই কাম সহজ নহয়, জীৱন মৰণৰ খেল, তাত কেতিয়াই মৃত্যু হয়, তাত কেতিয়াই ভূগৰ্ভই ভূমিকম্পৰ সৃষ্টি কৰিব পাৰে সেয়া কোনেও নাজানে, আৰু কাৰ কেতিয়া কি হয় কোনেও গম নাপায়। গতিকে এনেকুৱা কাম কৰিব নালাগে, টকা বেছি হ'লেও সেই কাম কৰিব নালাগে। কেটৰিনা কাইফে বাৰে বাৰে অনুৰোধ কৰিছিল কিন্তু চলমান খানে মানা নাছিল আৰু টীমটোও মানা নাছিল। তাৰপিছত তেওঁলোকে তেলৰ কাম কৰিবলৈ ধৰিলে, এদিন এদিনকৈ দুদিন তিনিদিন এনেকৈ গ'ল, বহুদিন গ'ল, কিন্তু লাহে লাহে তেওঁলোকে কৰিবলৈ ধৰিলে, ভাল লাগিল, কৰি আছে কৰি আছে, কিন্তু 15, 16, 17 এনেকৈ যাই যায়, এমাহৰ হোৱাৰ কিছুদিন আগত এক ভয়ংকৰ ভূমিস্খলনৰ দৰে যিটো হয়, অৰ্থাৎ ভূগৰ্ভৰ তলত এনেকুৱা ভয়ংকৰ দৃশ্য হ'ল, সেই দৃশ্যত বহুতৰে মৃত্যু হ'ল আৰু কিছু লোক বাচি গ'ল। চলমান খানৰো প্ৰায় মৃত্যুৱে হোৱা বুলি ক'ব পৰা যায় বুলি আমি ক'ব পাৰোঁ। সকলোবোৰ শেষ হৈ যোৱাৰ দৰে লাগিছিল আৰু চলমান খানেও প্ৰায় মৃত্যু হোৱা বুলি ভাবিছিল। আৰু কি কি ঘটনাৰ সন্মুখীন কেনেকুৱা হৈছে সেইবোৰ আপোনালোকে যদি চাই জানিব পাৰিব, আৰু যদি চাইছে গম পাইছে কেনেকুৱা ধৰণৰ, প্ৰায় মৃত্যু হোৱা বুলি ভাবিছিল কিন্তু চলমান খানে সেই মৃত্যুৰ আগমুহূৰ্ততো দেউতাকৰ সেই কথাটো যে দেউতা তুমি যে কৈ গৈছিলা ভণ্টিহঁতক মাহঁতক, মই যিমানখিনি লৈ পাৰিলোঁ মই চালোঁ, এতিয়াতো মই নিজে জীয়াই নাথাকিম চাগে, তোমাৰ অনুৰোধ তোমাৰ প্ৰতিশ্ৰুতি মই ৰক্ষা কৰিব নোৱাৰিলোঁ, ঘড়ী এটা দিছিল দেউতাকে সেই ট্ৰেইনত, সেই ঘড়ীটোৱেই পিন্ধি আছিল চলমান খানে, এদিনো সেই ঘড়ীটো এৰা নাছিল, আৰু সেই ঘড়ীটোৱেই পিছত জীৱন যেন চলমান খানক ঘূৰাই লৈ আহিল, ঘড়ীটোৱে ঘূৰিবলৈ ধৰিলে, এটা জাষ্ট ৰিং হৈছিল ঘড়ীটোত, আৰু চলমান খানে লগে লগে দেউতাকৰ সেই যিখিনি আশা সেই আশাবোৰ চকুত ভাহি উঠিল, লগে লগে চলমান খান সাৰ
মানে যেনেকুৱা ধৰণৰ অৱস্থা হৈছিল, প্ৰায় মৃত্যুৰ দৰেই হৈছিল, কিন্তু সলমান খানে লগে লগে যেন জীৱন ঘূৰাই পালে, সেনেকুৱাই হ'ল। কিন্তু ইফালে লিফ্টৰ পৰা আৰম্ভ কৰি গোটেইবিলাক বন্ধ কৰি দিছিল, কাৰণ তাত সম্ভৱেই নহয়। তেওঁলোকে যিমানখিনি পাৰে, যদি অথৰিটি যিখিনি থাকে, তেলৰ যিখিনি মানুহে কাম কৰি আছে, ইঞ্জিনিয়াৰৰ পৰা আৰম্ভ কৰি অফিচিয়েল যিখিনি মানুহ, তেওঁলোকে যিমানখিনিলৈ পাৰে গোটেইখিনিক নিলে, কিন্তু কিছুমান থাকি গ'ল। কাৰণ তেওঁলোকেও কৈছে যদি লিফ্ট ইয়াতকৈ আমি আৰু ইয়াৰ পিছত লিফ্ট আমি নিব নোৱাৰোঁ। কেটৰিনা কাইফে দূৰত আছিল, কেটৰিনা কাইফে খবৰ পাই লগে লগে তালৈ আহিছিল, আহিয়েই সলমান খানৰ সেই ছবিখন ভাহি উঠিছিল কেটৰিনা কাইফৰ। কাৰণ কেটৰিনা কাইফে লাহে লাহে সলমান খানৰ প্ৰেমত পৰিবলৈ ধৰিছিল আৰু সলমান খানৰ মনটো বুজিবলৈ চেষ্টা কৰিছিল। আৰু তাৰপিছত আহি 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 কেটৰিনা কাইফে বাৰে বাৰে কৈছিল যে লিফ্টটো দিয়া, লিফ্টটো তলত দিব লাগে বুলি। কিন্তু তেওঁলোকে কৈছে যে লিফ্ট দি ইয়াতে সম্ভৱেই নহয়, ইয়াতে সম্ভৱেই নহয়, কিন্তু দিয়া নাছিল। কিন্তু ভগৱানৰ লীলা, সলমান খানে আৰু সুনীল গ্ৰোভাৰ দুয়োৱে শেষত ওলাই আহিল। আৰু ওলাই অহাৰ লগতে তেওঁলোকৰ যিখিনি অফিচিয়েল যিখিনি ইঞ্জিনিয়াৰ আছিল, তাৰো কিছুমান বিদেশী ব্যক্তি আছিল, সেই সকলোকো লৈ আহিল। আৰু কিছু বহুতকে বচালে আৰু বহুতৰ মৃত্যু হ'ল, আৰু সকলোকে লৈ আহিল। লৈ অহাৰ পাছত সলমান খানক তাৰ সাহসী বঁটা দিছিল আৰু বঁটা দিয়াৰ বঁটাৰ ঘোষণা কৰিলে। কিন্তু তাৰ আগতে কওঁ, যেতিয়া সলমান খান ওলাই আহিল, ওলাই অহাৰ পাছতে কেটৰিনা কাইফে একো কথা বাদ নিদি খাবতি ধৰিছিল সলমান খানক। আৰু হয়তো সলমান খানৰ যিখিনি মনৰ অনুভৱ সলমান খানে কোৱা নাছিল, সেই কথাখিনি যেন আৰম্ভণি হোৱাৰ সময়, তেতিয়াই এনেকুৱা ধৰণৰ হৈ গ'ল। তাৰপিছত কেটৰিনা কাইফে খাবতি ধৰিলে, আৰু খাবতি ধৰাৰ পিছতে সলমান খানে ক'ব লগা যিখিনি ভাবি আছিল সলমান খানে কেটৰিনাৰ প্ৰতি, সেইখিনি আৰু বাকী নাথাকিল কেনেকুৱা ধৰণৰ হ'ব। তাৰপিছত লাহে লাহে সলমান খানক ইয়াৰ কাৰণে যিখিনি তেওঁ সাহস কৰিলে, সেই সাহসৰ বাবে সলমান খানক এটা বঁটা দিলে। আৰু সেই বঁটা দিলে আৰু ছুপাৰভাইজাৰ হিচাপে তাত কেটৰিনা কাইফে আছিল অনুষ্ঠানটোত। আৰু কেটৰিনা কাইফে প্ৰপ'জ কৰিছিল সলমান খানক আৰু কৈছিল আই লাভ ইউ বুলি সলমান খানক। আৰু সলমান খানে হাঁহিছিল, কিন্তু সলমান খানে সেয়া প্ৰত্যুত্তৰ দিব নোৱাৰিলে। তেওঁ ভাল পায়, কিন্তু কেনেকুৱা ধৰণৰ ভাল পায়, কি ভাল পায়, সলমান খানে এটা বিশেষ ভূমিকা লৈছে ছবিখনত যিহেতু। আৰু সেইটো কেটৰিনা কাইফে ইমান ধুনীয়া প্ৰপ'জ কৰাৰ পাছত সলমান খানে ক'ব নোৱাৰিলে। তাৰপিছত এদিন পিছত, হয়তো এদিন ন বা সন্ধিয়া, যিটো ঘটনা হৈছে, তেওঁলোকক পুৰস্কাৰ কৰিলে সলমান খানক দিনত, আৰু হয়তো সন্ধিয়া সময়ত হয় এখন ৰেষ্টুৰেণ্টত গৈছে কেটৰিনা কাইফে ক'লে সলমান খানক যে মই তোমাক ভাল পাওঁ আৰু মই বিয়া হ'ব খোজোঁ তোমাৰ লগত, কাৰণ মই যিহেতু ছোৱালী মানুহ, মইতো আৰু বিয়া হ'বই লাগিব, গতিকে মই তোমাক ভাল পাওঁ আৰু সেইকাৰণে তুমি কি কোৱা। সলমান খানে তেতিয়া ক'লে যে মই তোমাক ভাল পাওঁ, কিন্তু সেইখিনি ক'বলৈও পৰা নাছিল। সলমান খানে আগতে কি ক'লে যে মোৰ এইবোৰ লগতে মোৰ সকলোতকৈ দায়িত্ব এটা আছে, যে দেউতাই মোক কৈছিল যে মোৰ ঘৰখন চাব লাগিব, মা ভনী বাইদেউ সকলোকে, ভাইটি সকলোৰে মই গোটেই দায়িত্ব লৈছোঁ। এই গোটেইখিনি এই তেওঁলোকৰ যাতে ক'ৰবাত যদি প্ৰব্লেম হয় তেতিয়া মোৰ দেউতাই মোক বেয়া পাব। আৰু কেটৰিনা কাইফে সেই কথা শুনাৰ পাছত কি ক'ব ভাবক। সলমান খানক কোৱা নাছিল কেটৰিনা কাইফে যে তেওঁ ঘৰ এৰি ফেলে, ঘৰ এৰি দিব লাগিব কেটৰিনাক বিয়া কৰিবলৈ। কিন্তু সলমান খানে আগতে সেই কথাখিনি কৈছে, দায়িত্বৰ কথা। তাৰপিছতহে কেটৰিনাক কৈছে যে মই তোমাক ভাল পাওঁ কিন্তু মই নোৱাৰিম, এনেকুৱা ধৰণৰ কথা। কিন্তু কেটৰিনা তাৰপিছত কৈছে যে মই কি ক'ম তোমাক, আৰু মই বেয়া পাইছোঁ বহুত, এই কথাখিনি কৈছে। আৰু কৈছে যে তোমাক মানুহ হিচাপে ভগৱানে পঠাইছে, ভগৱান হ'বলৈ নুখুজিবা, এই কথাটো কৈয়ে কেটৰিনা কাইফে তাৰ পৰা বিদায় ল'লে। সলমান খান আহিল ভাৰতবৰ্ষলৈ, উভতি আহিল, কাৰণ তেওঁৰ ভনীয়েকৰ বিয়া। আৰু ভনীয়েকৰ বিয়াত সকলোৱে একলগ হ'ল। কিন্তু সেই তাতেই এটা ভয়ংকৰ বুলিয়ে ক'ব পাৰোঁ, তাত কেটৰিনা কাইফ গৈ ওলাল। আৰু কেটৰিনা কাইফ গৈ ওলাই সকলোৰে আগত কেটৰিনা কাইফে সলমান খানৰ ভাল পোৱাৰ গোটেই কথাখিনি সলমান খানৰ মাকৰ আগত ক'লে, সলমান খানৰ গোটেই পৰিয়ালৰ আগত ক'লে যে মই তেওঁক ভাল পাওঁ কিন্তু তেওঁ ভাল পায়, কিন্তু এই ঘৰখনৰ কি অৱস্থা, দেউতাকে কি কি কৈছে, এই গোটেই কথাখিনিৰ কথা ক'লে। আৰু কোৱাৰ পাছত সলমান খানে
কিবা হৈ গ'ল, সলমান খানে ভবাই নাছিল যে কেটৰিনা কাইফে যায় এনেকুৱা কৰিব। কিন্তু তাৰপিছত সলমান খানৰ মাকে সলমান খানক ক'লে যে তুমিও ভাল পোৱা নেকি, তেতিয়া সলমান খানে ক'লে যে হয় বুলি ক'লে। হোৱাৰ পাছত কৈছে যে তোমালোকে যি কৰা তাকে কৰা, এইটো কৈ পেলাই আৰু প্ৰায় মাকে আৰু একো কোৱা নাই। আৰু সলমান খানে সেই তাৰপিছত আৰু কি ক'ব লগা আৰু আছে, একো নাই। অৰ্থাৎ সলমান খানে যিহেতু বিয়া নাপাতি বুলি কৈছেই, কিয় নাপাতে, ঘৰৰ এই পৰিয়ালৰ বাবে আৰু দেউতাকৰ সেই প্ৰতিশ্ৰুতি, অৰ্থাৎ দেউতাক যে আহিব সেই কথাটো তেওঁ ভাবি আছে, আৰু সেই ভবাৰ বাবে কৈছে যে দেউতা অহালৈ মই বাট চাম, আৰু তেতিয়ালৈ তেওঁ বিয়া নাপাতে। কাৰণ বিয়া যদি পতাৰ পিছত তেওঁৰ ঘৰৰ মানুহে যদি ক'ৰবাত দুখ পায় তেতিয়া তেওঁৰ মনে শান্তি নাপাব, দেউতাকে ভাল নাপাব তাৰ, তেওঁ এনেকুৱা কথা। তাৰপিছত সলমান কেটৰিনা কাইফেও ক'লে যে মই বিয়া নহওঁ, ঠিক আছে বিয়াই সকলোৱে একো নহয় যদি তুমি বিয়া নকৰা, কিন্তু মই তোমাৰ লগতে থাকিম। গতিকে সলমান খানেও তেনেকুৱা ক'লে, অৰ্থাৎ তেওঁলোক একেলগে থাকিল, বিয়া নহ'ল। গতিকে তাৰপিছত লাহে লাহে আৰম্ভ হ'ল, এনেকুৱা কাহিনী আৰম্ভ হ'ল। কেটৰিনা কাইফেও তেতিয়া সেই সময়ত আৰম্ভ হ'ল, কেটৰিনা কাইফেও ডিডি নেশ্যনেল যিটো দূৰদৰ্শন কেন্দ্ৰ আছে সেই দূৰদৰ্শনত জইন কৰিলে। জইন কৰি কেটৰিনা কাইফ এজন ৰিপৰ্টাৰ হ'ল, তাৰপিছত সলমান খানেও নিজৰ আকৌ কামৰ বাবে কি কৰিব, এইবাৰ কি কি কাম কৰিব সলমান খানে, এইবাৰ কি কৰিব সলমান খানে, ৰেলত ভৰ্তি হোৱাৰ কাৰণে বহুত আশা কৰিছিল যে ৰেলৱেত তেওঁ ভৰ্তি হ'ব, তাৰ বাবে এক্সামৰো প্ৰিপেয়াৰ কৰিছিল, আৰু এই গোটেইখিনি কথা এনেকুৱা হৈছিল। কিন্তু কি হ'ব, তাৰপিছত এদিন আহি সলমান খানে কি হ'ল, সলমান খানে এদিন আহি দেখিবলৈ পালে যে তেওঁলোকৰ যিখন দোকান, যিখন দেউতাকৰ সম্পদ, সেই সম্পদ বিক্ৰী কৰিবলৈ ওলাইছে পেহাকে নিজৰ। আৰু পেহাকে কৈছিল যে এই দোকানখন মই বিক্ৰী কৰিম, এই দোকানখন মই বিক্ৰী কৰিম, যদি তোমাৰ পইচা আছে তুমি দিবা, নহ'লে মই বেলেগত বিক্ৰী কৰিম। আৰু দেউতাকৰ যিহেতু এই সম্পদ, দেউতাকে কৈছিল যে এই দোকানখনতে মিলিব, অৰ্থাৎ সলমান খানক তেতিয়াই কৈছিল যে মই এইখিন ষ্ট'ৰ, এইখন ষ্ট'ৰতে মই এইখন মোৰ যিখন দোকান তাতে তোমাক লগ পাম। সলমান খানে সেইবাবেই দেউতাকৰ সেই আশাটো মৰিবলৈ দিয়া নাছিল, আৰু সেইবাবে সলমান খানে ক'লে যে ঠিক আছে মই এই দোকানখন ল'ম। আৰু সেইবাবে সলমান খানৰ তাত কিন্তু সেই সময়তে ভাৰতীয় ৰেলৱেৰ পৰা তাৰ কি আহিছিল, এপইণ্টমেণ্ট আহিছিল যে সলমান খানক অতি সোনকালে তাত যোগদান কৰিবলৈ মাতিছে। কিন্তু সলমান খানে সিদিনাই সন্ধিয়া এই ঘটনা গম পাই এতিয়া সলমান খানে মূল ইছ্যু হৈ গৈছে যে এই দোকানখন লাগে, এই দোকানখন লগাৰ বাবে যিখিনি পইচা, বহুত পইচা লাগিব, এই পইচাখিনি মোৰ গোটেই ইনকাম কৰিবলৈ হ'লে ৰেলৱেত মই বহুত দিন কৰিব লাগিব, আৰু তেতিয়ালৈ দোকানখন নাথাকিব। তেতিয়া সলমান খানে ৰেলৰ সেই চাকৰি ৰখা বাদ দি সলমান খানে এজন মানুহৰ তাত গ'ল, ক'লে যে মোক এনেকুৱা চাকৰি লাগে যিটো চাকৰিৰ দ্বাৰাই মই পইচা বেছিকৈ পাওঁ আৰু মই দোকানখন মই ৰাখিব পাৰিম। তেতিয়াই তাৰপিছতে সলমান খানে যিটো চাকৰি বিচাৰিছিল সেই চাকৰিটোৱে প্ৰায় পাবলৈ সক্ষম হ'ল, যিটো সলমান খানে বিচাৰিছে যে কম সময়তে বেছি টকা কেনেকৈ পাব পাৰি। অৰ্থাৎ তেনেকুৱা এটা ৰিক্সৰ চাকৰি তেওঁলোকে চিপ পানীজাহাজ, আৰু পানীজাহাজত সলমান খানে চাকৰি কৰিবলৈ ধৰিলে। প্ৰথমতে ঠিকেই আছে, সকলো ঠিকেই থাকিল, ভালেই হ'ল, ভাল হৈছে। আৰু কিন্তু মাজে মাজে কিছুমান ঘটনা আহে, আৰু সেইকাৰণেই যেতিয়াই পানীজাহাজত চাকৰি কৰিবলৈ যাব বা পানীজাহাজত চাকৰি কৰাৰ কথাটো গম পাইছিল তেতিয়াই এজনে কৈছিল, যিজন মানুহে তেওঁলোকক সলমান খানক কৈছিল যে এইটো ৰিক্স আছে, যথেষ্ট ৰিক্স আছে, আৰু ৰিক্সটো কেনেকুৱা ৰিক্স লাহে লাহে বুজিব পাৰিছিল সলমান খানে। তাৰপিছত এদিন সলমান খানহঁতক গোটেই আৰু সুনীল কাপুৰক ক'লে যে তেওঁলোক যাব লাগিব, ক'লৈ, বিদেশলৈ যাব লাগিব, আৰু বিদেশলৈ যোৱাৰ বাবে এইবাবে লাগিব, তাত বিদেশত যোৱাৰ লগে লগে সলমান খানে দৰমহাও বহুতখিনি পাব, আৰু এটা যিটো কোম্পানী যিখিনি পঠায় তেওঁলোকক সেই পঠোৱাৰ মতেই সলমান খানে যাব লাগিব তাত। আৰু সেই বিষয়ে গোটেই কথাখিনি, যদি সলমান খান তাত যাব লগা হয় তেতিয়া ঘৰখন কোনে চাব, কেনেকুৱা ধৰণৰ কি কি সলমান খানে নানা কথা চিন্তা কৰিবলৈ ধৰিলে। আৰু তেতিয়া সলমান খানে কেটৰিনা কাইফক ক'লে যে মই বিয়া পাতিম, কিয় বিয়া পাতিম, সেই বিয়া পতাৰ কাৰণটো কিয়, যে সলমান খানে যিহেতু যাব বাহিৰলৈ, সেই বাহিৰলৈ যাব যিহেতু এইখিনি সময় কোনেই সলমান খানৰ এই পৰিয়ালটোক দায়িত্ব ল'ব, গতিকে সেইকাৰণে কেটৰিনা কাইফক বিয়া কৰাব বিচাৰিছিল। আৰু সলমান কেটৰিনা কাইফে কিন্তু তেতিয়া কৈছিল যে তুমি
কিয় বিয়া কৰিব ওলাইছা এতিয়া মই জানো যে দায়িত্বটোৰ কাৰণে, কাৰণ তুমি যদি বাহিৰত যোৱা, বাহিৰত যোৱাৰ পিছত তোমাৰ মা ঘৰখন চাব লাগিব, গতিকে তাৰ কাৰণে তুমি বিয়া পাতিব, কিন্তু মই বিয়া নহওঁ এতিয়া, এই কথা কৈছিল। কিন্তু কোৱাৰ পিছত তাৰপিছত লাহে লাহে সলমান খান কিছুদিন পিছত যাব লগা হ'ল, যাব গ'ল, বাহিৰত গ'ল সলমান খান, বাহিৰত গ'ল। কিন্তু কেটৰিনা কাইফে যদিও সলমান খানক সেই কথা কৈছিল, যদিও সলমান খানে যদিও ভাবিছিল যে বিয়া কৰালে সেই দায়িত্বটো ল'ব কেটৰিনা কাইফে, কিন্তু কেটৰিনা কাইফে যিখিনি দায়িত্ব এগৰাকী বোৱাৰীয়ে ল'ব লাগে, সেই গোটেই বোৱাৰীয়ে মানে অৰ্থাৎ বোৱাৰীয়ে ল'ব লাগে, সেই বোৱাৰী অৰ্থাৎ কেটৰিনা কাইফে সেয়া দায়িত্ব পালন কৰিছে। সলমান খান তাত আছে আৰু কেটৰিনাই গোটেই ঘৰখন চোৱা চিতা কৰিছে। গতিকে তেনেকৈ লাহে লাহে গ'ল, কিন্তু এবাৰ দেশ আক্ৰমণ হৈছিল আফ্ৰিকাৰ সেই ঠাইত, আফ্ৰিকান কিছুমানে বেংক ৰবাৰী কৰিবলৈ কিছুমান ঠাইত যেনেকৈ যায় তেনেকেই ৰবাৰী কৰিবলৈ আহিছিল, আক্ৰমণ কৰিছিল তেওঁলোকৰ জাহাজখনত, আৰু জাহাজখনত আক্ৰমণ কৰোঁতে তাতো কিছুমান ঘটনা ঘটিছিল, কিন্তু কিছুমান ধেমেলীয়া কথা আছে, সেই ধেমেলীয়া কথাবিলাক কথা ক'বলৈ নাযাওঁ, যথেষ্টখিনি এনেও দীঘলীয়া হৈছে। এতিয়া তাৰপিছতে সলমান খানহঁত গুচি গ'ল, এইখিনি কৰিলে যিমানখিনিতে পাৰে কৰিলে, কৰাৰ পিছত ইহঁতে সলমান খান বহুদিন গুচি গ'ল, এনেকৈ এনেকৈ বাণিজ্য জাহাজত কাম কৰিলে। তাৰপিছত সলমান খান আকৌ ভাৰতলৈ উভতি আহিল, ভাৰতলৈ উভতি আহিল, উভতি আহিল, দিনবোৰ বাঢ়ি গ'ল, সময়বোৰ গৈ থাকিল, এনেকৈ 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 সলমান খানৰ বয়স বাঢ়ি আহিল, কেটৰিনা কাইফৰ বয়স বাঢ়ি আহিল, গৈ থাকিল এনেকৈ। কিছুদিন পাছতে লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন যিটো আমি পঢ়িবলৈ পাওঁ সেয়া আৰম্ভ হ'ল ভাৰততো, আৰু তেতিয়াই আছিল মনমোহন সিং, আছিল ডক্টৰ মনমোহন সিঙকো ইয়াতে দেখুৱাবলৈ কিছু কথা ক'বলৈ চেষ্টা কৰিছে পৰিচালকে, আৰু মনমোহন সিঙৰ তেতিয়া ফাইনেন্স মিনিষ্টাৰ আছিল, আৰু তেওঁ তেতিয়াই ভাৰতত কিছুমান কথা আৰম্ভ হৈছিল, কিছুমান অনুষ্ঠান আৰম্ভ হৈছিল, তেতিয়াই আৰম্ভ হৈছিল ভাৰতত, ভাৰতবৰ্ষত কি আৰম্ভ হৈছিল, আৰম্ভ হৈছিল বহুতো কিছুমান নেটৱৰ্ক, তাৰ লগতে ইয়াতে চিনেমাখনে দেখুৱাইছে জি টিভি আৰম্ভ হৈছিল ভাৰতত, আৰু জি টিভি আজি হয়তো 25 বছৰ হ'ল যদি আমি চাবলৈ যাওঁ, কাৰণ 2002 নে 2003 যদি হয়, 2019 কিবা চনত এইটো আৰম্ভ হৈছিল জি টিভি, আৰু সেই সময়তে তেতিয়া জি টিভিয়ে নতুন পদক্ষেপ লৈছিল, আৰু নতুন পদক্ষেপ কিছুমান লৈছিল, আৰু জি টিভিৰ সেই তেতিয়া দূৰদৰ্শনত যদিও আছিল কেটৰিনা কাইফ, কিন্তু জি টিভি অহাৰ লগে লগে তাত ভাল ভাল কিছুমান নতুন নতুন বিচাৰিলে, আৰু তেতিয়া কেটৰিনা কাইফে তাত ক্ৰিয়েটিভ ডিৰেক্টৰ হিচাপে তাত মনোনীত, ক্ৰিয়েটিভ ডিৰেক্টৰ হিচাপে কাম কৰিবলৈ ল'লে। গতিকে কেটৰিনা কাইফতে আৰু জি টিভিৰ গোটেই কথাখিনি তেওঁলোকে পাতিলে, আৰু কি কেনেকুৱা ধৰণৰ তেওঁলোকে নতুন নতুন অনুষ্ঠান কৰিব, আৰু সেই অনুষ্ঠানেই আৰম্ভ কৰিবলৈ ধৰিলে ভাৰত, ভাৰত চৰকাৰ আৰু পাকিস্তানৰ কিছুমান ঘটনাক লৈ আৰম্ভ কৰিবলৈ ধৰিলে। আৰু সেই সময়তে আৰম্ভ হৈছিল ভাৰতত কি আৰম্ভ হৈছিল, আজি যিটো আমি দেখিবলৈ পাওঁ ভাৰত পাকিস্তানৰ যিটো ৱাঘা বৰ্ডাৰ বুলি আমি কওঁ, এই ৱাঘা বৰ্ডাৰ কেতিয়াৰ পৰা আৰম্ভ হৈছিল, সেই তেতিয়াৰ পৰা আৰম্ভ হৈছিল, আৰম্ভ হৈছিল তেতিয়াৰ পৰাই, অৰ্থাৎ জি টিভি যেতিয়াৰ পৰা আৰম্ভ হৈছে তেতিয়া সেই সময়তেই ৱাঘা বৰ্ডাৰ, ভাৰত পাকিস্তানৰ আগলৈ এনেকুৱা কোনো নাছিল, কিন্তু ভাৰত চৰকাৰে তেতিয়াই এটা হেৰি লৈছিল, পদক্ষেপ লৈছিল যে ভাৰত আৰু পাকিস্তান দুয়োটাই মিলি পদক্ষেপ লৈছিল, কৈছিল যে আমাৰ ভাৰতত যিখিনি মানুহ আমাৰ আছে আৰু পাকিস্তানত যিখিনি মানুহ আছে, আৰু ভাৰত দেশ যেতিয়া স্বাধীন হৈছিল, সেই স্বাধীন হোৱাৰ সময়ত ভাৰতৰ বহুত লোক পাকিস্তানত থাকি গ'ল, আৰু পাকিস্তানৰ কিছু লোক হয়তো ভাৰতত থাকিব পাৰে, গতিকে ভাৰত পাকিস্তানৰ মাজত যিহেতু আমাৰ শত্ৰুটো সম্পূৰ্ণ শত্ৰু হয়, কিন্তু এটা দিন অন্তত কেইদিনমানৰ কাৰণে, এটা দিন নহয় কেইদিনমান আছিল, এতিয়া হয়তো কম দিন হ'ল, তেতিয়া সেই সময়ত কিবা 40 দিন নে 45 দিন কিবা এটা সময় লৈছিল, সেই সময়খিনি দিয়া হৈছিল যে এনেকুৱা আমি এটা ব্যৱস্থা লওঁ যে সেইকেইদিন ভাৰতৰ যিখিনি হেৰাই যোৱা, যিখিনি ভাৰত স্বাধীনৰ সময়ত হেৰাই গৈছিল, তেওঁলোকৰ যদি কোনোবা মিতিৰ কুটুম যদি দেখিবলৈ পায় বা তেওঁলোকে মিলিব পাৰে, গতিকে বেৰ থাকে, বেৰ দিয়া থাকে, আৰু তেতিয়া ভাৰত আৰু পাকিস্তানৰ মাজত যিটো ৱাঘা বৰ্ডাৰ আছে, সেই ৱাঘা বৰ্ডাৰত সকলো ভাৰত, ৱাঘা বৰ্ডাৰত ভাৰত পাকিস্তানৰ সকলোবিলাক একলগ হয় আৰু নিজৰ নিজৰ মানুহখিনি চিনি পালে, কথা পাতে, তেনেকুৱা ধৰণৰ কিছুদিন কথাই, আৰু সেইটো কৰিছিল সেই সময়ত চৰকাৰে। আৰু তেতিয়াই জি টিভি আৰম্ভ কৰিছিল যে আমি এনেকুৱা এটা পদক্ষেপ ল'ব নোৱাৰোঁ নেকি, ভাৰত পাকিস্তানৰ মাজত যেতিয়া এই ঘটনাবিলাক হৈছিল, সেই দেশ বিভাজনৰ সময়ত কোনোবা হেৰাই গৈছিল, আৰু সেই হেৰাই যোৱাক আমি সন্ধান কৰিব নোৱাৰোঁ নেকি, তেতিয়াই জি টিভিৰ ক্ৰিয়েটিভ ডিৰেক্টৰ হিচাপে যিটো এক্টিঙত আছে কুমুদ অৰ্থাৎ কেটৰিনা কাইফ, আৰু কেটৰিনা কাইফে সেই ব্যৱস্থা লৈছিল, আৰু জি টিভিৰ জৰিয়তে এই ব্যৱস্থা ভাৰত আৰু পাকিস্তানৰ জি টিভিয়ে সেই কৰিছিল, আৰু বহুতখিনি লোকক দেখুৱাব, বহুতখিনি লোকক মিলাবলৈ চেষ্টা কৰিলে, কিছু লোক মিলিলে, কিছু লোক পালে নিজৰ নিজৰ পুতেক, কোনোবা মুছলিম হৈ আছে এতিয়া, কিন্তু
সেইজন হিন্দু, কোনোবা পাঞ্জাবী হৈ আছে, শিখ হৈ আছে, সেইজন মুছলিম, এনেকুৱা ধৰণৰ কিছুমান ঘটনা দেখিবলৈ পালে। কিন্তু সলমান খানেও তাত গৈছিল, কেটৰিনা আচলতে কেটৰিনা কাইফে সেই ব্যৱস্থাটো এইবাবেই লোৱা দেখি হৈছে। মেইন ঘটনাটো হ'ল যে সলমান খানৰ যি দেউতাক আৰু ভনীয়েক, এওঁলোকক ইভাগে যদি আমি লগ লগাব পাৰোঁ, কাৰণ সলমান খানে সেই আশাতেই ৰৈ আছে, সেই আশাৰ বাবেই ৰৈ আছে। আৰু সেই কথাই তেওঁলোকে কৰিবলৈ চেষ্টা কৰিলে। এনেকৈ এনেকৈ গ'ল, বহুদিন গুলি গ'ল, সলমান খানৰ কোনো নাই, একো নাই, চিনাকি নোহোৱা হ'ল, কাকো চিনি নাপায়। বাকীবিলাকে লগ পালে, সলমান খানে লাহে লাহে ভাগৰি গৈছিল আৰু প্ৰায় নাপাব বুলিয়ে কৈছিল। কিন্তু এদিন এনেকুৱা এনেকুৱা জি টিভিত এনেকৈ প্ৰচাৰ কৰোঁতে কৰোঁতে এনেকুৱা জি টিভিয়ে যথেষ্টখিনি চেষ্টা কৰিছিল, আৰু চেষ্টাৰ মাজতেই এদিন লণ্ডনৰ পৰা এটা খবৰ আহিল, আৰু লণ্ডনৰ সেই খবৰটো অহাৰ পিছত এই অভিনেত্ৰী কোন আছে, অভিনেত্ৰী তাবু, তাবু, জনপ্ৰিয় অভিনেত্ৰী তাবু, আৰু তাবুৱে তাত টিভি স্ক্ৰীনত দেখিবলৈ পোৱা গ'ল তাবু। আৰু তাবু আৰু সলমান খানকো ভাৰতৰ, ভাৰতবৰ্ষত সলমান খানকো জি টিভিৰ স্ক্ৰীনত দেখুওৱা হ'ল। আৰু সলমান খানে দেখিবলৈ কথা পাতিলে, দুই দুয়োকে দুই দুয়োৰ লগত কথা পতাই দিলে। কথা পতাই দিওঁতে সলমান খানে যিটো ড্ৰেছ, অৰ্থাৎ যেতিয়া ভনীয়েক পৰি গৈছিল, পৰি যাওঁতে আধা ড্ৰেছ সলমান খানৰ হাতত থাকি গৈছিল, আৰু সেই হাতত থকা সেই ড্ৰেছযোৰ সলমান খানে লৈ আহিছিল। আৰু তাৰপিছতে ভনীয়েকৰ এটা তিল আছিল, আৰু সেই তিল, এনেকুৱা ধৰণৰ কিছুমান কথা পাতিলে। আৰু লাহে লাহে লাষ্টত গম পোৱা গ'ল সেই কথা হয়, অৰ্থাৎ সলমান খানৰ নিজৰ ভনীয়েকগৰাকীয়ে হয় তাবু, এতিয়া লণ্ডনত আছে। আৰু সেই সলমান খানে লগত জীৱনত সকলোতকৈ সুখী হোৱা যেন অনুভৱ হ'ল সেই দৃশ্যটোত। সকলোৱে যদি চাইছে, সঁচাকৈ যদি আমি ভালকৈ ভাবোঁ, সেয়া সঁচাকৈ আৱেগিক হোৱাৰ কথা। কাৰণ নিজৰ ভনীয়েক যদি এনেকৈ হেৰাই যায়, নিজৰ ভায়েক যদি এনেকৈ হেৰাই যায়, যদি বহুদিনৰ মাজত মূৰত পোৱা যায়, তেন্তে কেনেকুৱা ধৰণৰ হয়। যিটো ঘটনা হৈছে, এনেকুৱা ঘটনা ভাৰতত যিহেতু দেখুৱাবলৈ চেষ্টা কৰিছে, এনেকুৱা ঘটনা হয়তো যথেষ্টখিনি মানুহৰ হৈছে। আৰু সেয়াই হয়তো এনেই যদিও কাল্পনিক কাহিনীটো, কাল্পনিক কাহিনীৰ মাজতো বাস্তৱ লুকাই থাকে, আৰু সেই বাস্তৱকে যেন চিনাকি কৰাবলৈ চেষ্টা কৰিলে। আৰু তেনেকৈ তাবুক লগ পোৱা গ'ল, আৰু তাবু আহিল, ভাৰতত আহিল, সলমান খানৰ লগত কথা বতৰা পাতিল। কিন্তু সলমান খানে যি আশা কৰিছিল, দেউতাকক লগ পাব, দেউতাকক লগ পাব, কিন্তু দেউতাক নাহিল। সলমান খানৰ যিহেতু তেতিয়া বয়স হ'ল প্ৰায় 70-75 বছৰ, গতিকে দেউতাক কেনেকৈ আহিব, সেয়া সলমান খানে আশা কৰি থাকিল, কিন্তু দেউতাক নাহিল আৰু নহাটো স্বাভাৱিকে। গতিকে তেনেকৈ সময়বোৰ গৈ থাকিল, গৈ থাকিল, এনেকৈ সময়বোৰ গৈ থাকিল। কেটৰিনা কাইফৰ বয়স বাঢ়ি গৈ থাকিল, সকলোৰে বাঢ়ি গৈ থাকিল। ছবিখনৰ মই বহুতখিনি কথা ক'বলৈ চেষ্টা কৰিছোঁ, কিমানখিনি আপোনালোকে বুজিবলৈ চেষ্টা কৰিছে সেইটো নাজানো, বা মোৰ হয়তো ভুল হ'ব পাৰে ক'ৰবাত কোৱাত, গতিকে ক্ষমা কৰিব যদি মোৰ কিবা ভুল হৈছে। মই মাত্ৰ চেষ্টা কৰিছোঁ, মাত্ৰ কিছুমান কথা ক'বলৈ চেষ্টা কৰিছোঁ। আৰু ছবিখন আচলতে ভাল পাইছোঁ, আৰু সকলোৱে ভাল পাইছে, বহুতে ভাল পাইছে আৰু বহুতে বেয়া পাইছে। আৰু সেই কিয় বেয়া পাইছে মই সেই বিষয়ে আজি ক'বলৈ ওলাইছোঁ, আৰু সেই কাৰণেই গোটেই কাহিনীখিনি কিবাকে থুলমূলকৈ ক'বলৈ চেষ্টা কৰিছোঁ। আৰু এনেকৈ সময় গৈ থাকিল, গৈ থাকিল। সলমান খান এদিন সলমান খানে অনুভৱ কৰিবলৈ ধৰিলে দেউতাকৰ সেই যিখন ষ্টল আছে, অৰ্থাৎ হিন্দ ষ্ট'ৰ, সেই ষ্ট'ৰত এদিন গ'ল, গৈ এইখন যিহেতু বৰ্তমান যিহেতু লিবাৰেলাইজেশ্যন, গ্ল'বেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যনৰ যুগ হ'ল, তেতিয়া সেই পুৰণি জামানাৰ যিখিনি দোকানবোৰ আছে সেইবোৰ প্ৰায় নোহোৱা কৰিবলৈ ধৰিছে সকলোৱে। তেতিয়া সলমান খানতো এই স্বাভাৱিক কথা, সেইখন প্ৰায় নোহোৱা হৈ যাব। সলমান খানে এদিন গ'ল এই দোকানখনত, গৈ বহি থাকিল, আৰু বহি থাকি দেউতাক আহে, দেউতাক আহে ভাৱ হয়তো সলমান খানৰ, বা সেইটো দেখুৱাইছে। দেউতাক আহে আৰু দেউতাক আহি সলমান খানক খাবতি ধৰে আৰু কয় যে মোৰ কথা আৰু নাভাবিবা, তুমি নিজৰ জীৱনটোক গুৰুত্ব দিয়া, মই সদায় তোমাৰ লগত আছোঁ, এই ষ্ট'ৰতে মোক থাকিবলৈ দিয়া, মই সদায় আছোঁ তোমাৰ লগত, তুমি মোৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিলা, এতিয়া তুমি জীৱনটোক আগুৱাই লৈ যোৱা, মোৰ কথা আৰু নাভাবিবা। এই কথাখিনি শুনিবলৈ পালে সলমান খানে মনৰ ভাৱ হয়তো, বা দেউতাক আহিছে, দেউতাক আহি গোটেই কথাখিনি কৈ গ'ল আৰু দেউতাক নোহোৱা হৈ গ'ল। তাৰপিছতে সলমান খানে নিজৰ জীৱনটোক আগুৱাই লৈ যাব, জীৱনটোক কি আগুৱাই লৈ যাব আপোনালোকে ভাবক, 75 বছৰ হ'ল, 75 বছৰ হ'ল, তেওঁ আৰু কি জীৱনটোক আগুৱাই লৈ যাব, সেয়া আচৰিত কথা ভাবিলে যদি আপুনি ভাবে। 75 বছৰ হোৱাৰ পিছত দেউতাকে আহে, আহি পেলাই কয় যে জীৱন মোৰ কাঠতে আৰু লাগি নাথাকিবা, আৰু মোৰ আহাৰ যি আশা, সেই আশাতে তুমি আৰু লাগি নাথাকিবা। কি থাকিল, এওঁৰ জীৱনটো অলৰেডি প্ৰায় গ'লেই 75 বছৰ, আৰু কিনো বাকী থাকিব,
কিন্তু কাহিনীটো এটা যথেষ্ট গুরুত্বপূর্ণ যে মানুষৰ দায়িত্ববোৰ সঁচাকৈ দায়িত্ব হ'ব লাগিব এয়া দেখুৱাইছে চিনেমাখনত যে দায়িত্ব অর্থাৎ দেউতাকে যি পুতেকক কৈছিল সেই পুতেকে সেই সৰুৰ পৰা এই এতিয়ালৈ 75 বছৰ বয়সলৈ সেই দায়িত্বটো সম্পূৰ্ণৰূপে পালিলে অর্থাৎ নিজৰ জীৱনটোক ত্যাগ কৰি বুলি ক'ব পাৰি কিন্তু ডাইৰেক্টৰে বুদ্ধি কৰি অর্থাৎ আলী আবাস জাফৰক মই ধন্যবাদ দিছোঁ এইবাবে ধন্যবাদ দিছোঁ সলমান খানে যিহেতু কি হ'ব আমি মই কি ক'বলৈ ওলাইছোঁ যে সলমান খানে জীৱনটো পাৰ হৈ যায় হৈ গৈছে বাকীখিনি সকলো ঠিক আছে মাত্ৰ মানুহৰ জীৱনত এটাই গুৰুত্বপূৰ্ণ কি থাকে মানুহে ভাবে যে বিয়া মানে মানে বয়স হৈ গ'লে বিয়া হোৱাৰ সময় আহি পৰে গতিকে তেনেকুৱা ক্ষেত্ৰত কিন্তু আলী আব্বাছ জাফাৰে এনেকুৱা এটা বুদ্ধি কৰিলে যিটো বুদ্ধি কৰি সলমান খানৰ যিটো লাইফটোক এটা বেলেগ এটা চেঞ্চ কৰি দিলে অৰ্থাৎ সলমান খানে যদি 75 বছৰে মাত্ৰ বিয়াটোহে দেখুওৱা নাই কিন্তু সলমান খানৰ যিটো প্ৰেমৰ সম্পৰ্ক আৰু কেটৰিনা কাইফৰো যিখিনি ত্যাগ বিয়া নোহোৱাকৈ সলমান খানক ছাপোৰ্ট কৰা গোটেইখিনি কৰা অৰ্থাৎ ডাইৰেক্টৰে সেইখিনি দেখিবলৈ চেষ্টা কৰিলে যে বিয়া নহ'লেও যদি কাৰোবাৰ বন্ধুত্ব সুলভ থাকে বা যদি কাৰোবাৰ প্ৰেম থাকে ভালপোৱা থাকে বয়সৰ লগত কথা নাথাকে তেওঁলোকৰ আদান তেওঁলোকৰ যিখিনি মানৱতাবোধ অৰ্থাৎ যিখিনিৰ মাজত প্ৰেম ভালপোৱাকো এটা স্বৰ্গীয় অনুভূতি বুলি কোৱা হয় যিহেতু গতিকে সেই স্বৰ্গীয় অনুভূতিয়ে যেন দেখুৱাইছে ছবিখনত বেলেগে একো দেখিবলৈ চেষ্টা কৰা নাই আৰু গতিকে এইকাৰণে আমি ক'ব লাগিব আলী আব্বাছ জাফাৰক যিটো কাহিনীত জীৱনটো প্ৰায় 75 বছৰ গুচিয়ে যায় নিজৰ দায়িত্ব অৰ্থাৎ নিজৰ পৰিয়ালটোৰ দায়িত্ব লোৱাৰ ক্ষেত্ৰতে তাৰ মাজতে কিন্তু সলমান খানক এই কেটৰিনা কাইফক লগ কৰাই দিলে আৰু কেটৰিনা কাইফে গোটেই ফাৰ্ষ্ট টু লাষ্টলৈ গোটেইখিনি দায়িত্ব ল'লে যিহেতু সলমান খানক চাকৰি দিলে প্ৰথমতে কেটৰিনা কাইফে তাৰপিছত সলমান খানক যিহেতু বাহিৰত লৈ গ'ল কেটৰিনা কাইফে সলমান খানক ক'ব নোৱাৰা কথা ঘৰৰ আগত ক'লে কেটৰিনা কাইফে কেটৰিনা কাইফ আৰু সলমান খান তাৰপিছত একেলগে থাকিল দুয়োৰে মাজত মানে যিটো সম্পৰ্ক বন্ধুত্বসুলভ সম্পৰ্ক বা স্বামী স্ত্ৰীৰ সম্পৰ্ক এনেকুৱা ধৰণৰ সম্পৰ্ক হ'ল আৰু তাৰ কেটৰিনা কাইফে যেতিয়া সলমান খান বাহিৰত গ'ল তেতিয়া কেটৰিনা কাইফে সম্পূৰ্ণ দায়িত্ব ল'লে তাৰ উপৰি ছবিখনত যিটো দেউতাকৰ আশা ভনীয়েকৰ আশা যিটো বিচাৰি আছিল সলমান খানে চিনাকি হ'বলৈ কেতিয়া ভনীয়েকক লগ পাব সেয়াও কেটৰিনা কাইফেই চিনাকি কৰালে অৰ্থাৎ সেয়াও কেটৰিনা কাইফেই জি টিভিৰ জৰিয়তে চিনাকি কৰাই দিলে অৰ্থাৎ লগ পালে ভনীয়েকক গতিকে আমি চাবলৈ গ'লে কেটৰিনা কাইফে ছবিখনত আলী আব্বাছ জাফাৰে কেটৰিনা কাইফক গুৰুত্বপূৰ্ণ ভূমিকাত আগবঢ়াই লৈ গ'ল আৰু এনেকৈ ছবিখন শেষত প্ৰায় শেষ হোৱাৰ সময় আৰু সলমান খানে কেটৰিনা কাইফক শেষত ক'লে যে মই বিয়া পঢ়াব খোজোঁ তোমাক তেতিয়া কেটৰিনা কাইফে হাঁহিছিল কিন্তু হাঁহিলেও সলমান খানে যদি মনত দুখ পায় সেইবাবে কৈছিল যদি তুমি দুখ পোৱা তেন্তে বিয়া হ'ব পাৰোঁ তেতিয়াই সলমান খান আৰু কেটৰিনা কাইফৰ বিয়া হ'ল গতিকে ছবিখনত কিন্তু দায়িত্ববোধৰ কথাটো গুৰুত্বপূৰ্ণ হৈ পৰিছে আৰু সলমান খানক যি দায়িত্ব দিয়া হৈছিল দেউতাকে সেই দায়িত্বখিনি সলমান খানে পালন কৰিবলৈ চেষ্টা কৰিলে আৰু সম্পূৰ্ণৰূপে পালন কৰিলে নিজৰ জীৱনটো প্ৰায় উচৰ্গাৰ দৰে হ'ল কিন্তু আলী আব্বাছ জাফাৰে সলমান খানৰ লগত কেটৰিনা কাইফক ৰিজাই দিলে আৰু কেটৰিনা বিয়া নহ'লে কি হ'ল কিন্তু যিটো মাত্ৰ এগ বিয়া মানুহক কিয় লাগে যে যিগৰাকী পত্নী হ'ব সেই পত্নীগৰাকীক সম্পূৰ্ণ সমৰ্থন কৰক তেওঁৰ এখন হাত হিচাপে আগবাঢ়ি যাওক তেওঁৰ সময় তেওঁৰ সুবিধা অসুবিধা সকলো বুজিবলৈ চেষ্টা কৰক তেওঁক ভাল পাওক তেওঁক শ্ৰদ্ধা কৰক তেওঁক সন্মান কৰক সেইগৰাকী পত্নী লাগে আৰু গতিকে সেইকাৰণে সলমান খানে যিখিনি বিচাৰিছে সলমান খানে এগৰাকী পত্নীৰ পৰা যিখিনি বিচাৰে এগৰাকী পত্নীয়ে যেনেকুৱা বিয়া পতাৰ পিছত যিখিনি কৰিব লাগে কেটৰিনা কাইফেও সেইখিনি কৰিছে মাত্ৰ বিয়াহে হোৱা নাই কিন্তু আৰু ছবিখনত কোনো অগ্ৰম বগ্ৰম চিনো দেখুওৱা নাই যিটো আমাৰ ৰোমাঞ্চৰ কিছুমান ভয়ংকৰ ৰোমাঞ্চ আজিকালি কিছুমানে ভাবি থাকে ছবি এখনত দেখিবলৈ পাম বুলি কিন্তু সেইবোৰ ছবিখনত দেখুওৱা নাই সেইখন সম্পূৰ্ণ বেলেগ ধৰণৰ ছবি আজি যোৱা কেইবছৰ ধৰি আমি যদি চাবলৈ যাওঁ সলমান খানৰ একমাত্ৰ ছবি যিবোৰ ছবিত ৰোমাঞ্চ থাকে কিন্তু ভালপোৱাও থাকে সকলো থাকে ৰোমাণ্টিক থাকে কিন্তু যিখিনিলৈ দৰকাৰ সেইখিনিহে দেখুৱাইছে আৰু সলমান খানৰ ছবিত প্ৰায় আমি চাবলৈ পাইছোঁ আজি কেইবছৰ ধৰি সকলোৱে মিলি সকলো পৰিয়ালৰ সকলোৱে মিলি উপভোগ কৰিব পাৰি সলমান খানৰ ছবি আৰু এইখনো সেইকাৰণে বহুতে যে মই ভাবিছোঁ ৰিভিউজে কিছুমানে কৈ আছে যে ছবিখন এনেকুৱা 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 মই কৈছোঁ যদি আপোনালোকে ভাবিছে সলমান খানৰ ছবি কেৱল ফাইট একশ্যন লাগিব তেন্তে এইখন ছবি আপোনালোকৰ বাবে নহয় সলমান খানে এইখন ছবিৰ দ্বাৰা এনেকুৱা এটা কাহিনী দিলে যিটো কাহিনী কোনোদিনে কেতিয়াও কোনোবাই ভবাই নাছিল যদিও আগতে বহু বছৰ আগতে কোনোবাই বনাইছিল নাজানো কিন্তু ভাৰতৰ প্ৰেক্ষাপটক লৈ ভাৰতক লৈ নিজৰ নামটোও সেইখিনি ভাৰত হ'ল ছবিখনৰ নামো ভাৰত হ'ল কাহিনীত ভাৰত উপস্থাপন হ'ল গতিকে ভাৰত কেনেকুৱা ধৰণত কেনেকৈ আগবাঢ়ি যাব এই গোটেইখিনি দেখিবলৈ চেষ্টা কৰিলে সলমান খানে আৰু এই কাহিনী জীৱন্ত হৈ ৰ'ব এই কাহিনী বহু মানুহে মনত ৰাখিব কি কি অৱস্থাৰ সন্মুখীন হৈছিল ভাৰত স্বাধীনৰ সময়ত
এনেকুৱা ভয়ংকৰ অৱস্থা, কি কি হৈ গ'ল, এখন সংসাৰ নোহোৱা হৈ যায়, এনেকুৱা ধৰণৰ বহু সংসাৰ নোহোৱা হৈ গৈছে, সেই সকলোখিনি উপস্থাপন কৰিব পাৰিছে চলমান খানে, সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিছে আলী আব্বাছ জাফাৰে। গতিকে এনেকুৱা এখন ছবি, চলমান খানৰ এজটোৰ কথা আমি ভাবিব লাগিব, 50 বছৰ চলমান খানৰ হৈছে, গতিকে 50 বছৰ হোৱা মানুহ এজনে যদি ভয়ংকৰ ৰোমাঞ্চ কৰিব যায় কেনেকুৱা ধৰণত, চলমান খানে সেয়া বুজি পায়, চলমান খানে এতিয়া গম পাইছে যে দায়িত্ববোধ, সমাজ সচেতনতা, সকলোৰে লগত আমি আগবাঢ়ি যাব লাগিব আৰু মানুহক দেখুৱাব লাগিব তেওঁৰ ভালপোৱা কামবোৰ। চলমান খানত যেতিয়া ছবি নকৰিব তেতিয়া কাহিনীবোৰে জীৱন্ত ৰূপ ল'ব, ফাইট একশ্যনবোৰে নলয়, চলমান খানতে সেই কথাটো উপলব্ধি কৰিছে আৰু সেইবাবে আজিকালি বহু পৰিচালক প্ৰযোজকে কাহিনী গুৰুত্ব দি আছে আৰু এয়া ভাল লক্ষণ। ভাৰত চৰকাৰৰ যিখিনি ভাৰত চৰকাৰেও ইতিমধ্যে বহুতকে পুৰস্কৃত কৰিছে আৰু এইবাবেই কৰিছে, ভাল কাহিনীবোৰ কৰি আছে আৰু কিছুমানে যদিও দুই এটা কাহিনী বনাইছে, কিবা কিবি কৰিছে পইচা পাতিৰ কাৰণে, কিন্তু সেইবোৰ কাহিনী কেইদিনমানৰ কাৰণে থাকিব, কেইদিনমানৰ কাৰণে থাকিব, বা সেইবোৰ ছবি কেইখনমান কেইজনমান মানুহৰ কাৰণে থাকিব, কিন্তু সকলোৰে বাবে নাথাকে। চলমান খানক লৈ যিখিনি আশা কৰিছে সেই আশাবিলাক পাইছে মানুহে ভাৰতৰ যোগেৰে, আৰু সেইকাৰণে মই আজি ভাৰতৰ বিষয়খিনি ক'বলৈ চেষ্টা কৰিছোঁ। আপোনালোকে চাব যদি মোৰ ক'ৰবাত ভুল হৈছে ক্ষমা কৰিব, মই মাত্ৰ চেষ্টা কৰিছোঁ ভাৰত ছবিখন সকলোৱে চাওক, সকলোৱে বুজক, কিবা এটা পাব, বহুতখিনি কথা দায়িত্ববোধৰ পৰা আৰম্ভ কৰি, দেশ প্ৰেমৰ পৰা আৰম্ভ কৰি, দেউতাক পুতেকৰ সম্পৰ্কৰ পৰা আৰম্ভ কৰি, ভালপোৱা প্ৰেম বিশ্বাস সহানুভূতিৰ কথা যদি আপোনালোকে লক্ষ্য কৰে সকলোখিনি দেখিবলৈ পাব। আৰু চলমান খানৰ যিখিনি দায়িত্ব, চলমান খানৰ যিখিনি কৰিব লগা কাম, চলমান খানৰ যিখিনি এক্টিং, এই কথাখিনি সঁচাকৈ হুবহু কিবা এটা ভাল লাগিছে ছবিখন চাই, আৰু সেইকাৰণে বহুতে চাইছে আৰু বহুতে চোৱা নাই, আৰু কিছুমান নোচোৱাকৈ কিছুমান কমেণ্ট কৰিছে, গতিকে সেইসকলক কৈছোঁ চাওক আগলৈ, আগতে ছবিখন চাওক, কাৰণ বৰ্তমান যুগটো বেলেগ হৈ গৈছে আৰু বৰ্তমান মানুহে ভাবি আছে যদিও যে ছবিত কেৱল ৰোমাঞ্চ লাগিব, ডান্স লাগিব, একশ্যন লাগিব, ফাইট, সেইটো সঁচা কথা সঁচা নহয়, সকলোৱে সেইটো নিবিচাৰে। আৰু চলমান খানে সেয়া উদাহৰণ, চলমান খানে বজৰংগী ফাইজান কৰি যি দেখুৱাই দিলে, চলমান খানে টাইগাৰ জিন্দা কৰি যি দেখুৱালে, গতিকে আপোনালোকে ক'ব নেকি কাহিনী গুৰুত্ব নহয় বুলি, বিশেষকৈ বজৰংগী ভাইজানখন কেনেকুৱা ধৰণৰ ছবি কৰিছে, গতিকে এতিয়া ভাৰতখনো কেনেকুৱা, ভাৰত যিহেতু ছবি, নামটো যিহেতু আমাৰ ইণ্ডিয়ান নাম দিছে ভাৰত, গতিকে ভাৰতক যদি ওলট পালট কিবা কৰিব পৰা কৰিব কোনোবাই যদি কৰে বা ডাইৰেক্টৰ বা এক্টৰে যদি কৰিব খোজে তেন্তে ভয়ানক এটা পৰিস্থিতিৰ সন্মুখীন হ'ব। সেইকাৰণে চলমান খানতে বহুতখিনি গুৰুত্বপূৰ্ণ ভূমিকা লৈছে আৰু বহুতখিনি কথা ভাবি চিন্তি ছবিখন আগবঢ়াই লৈ গৈছে আৰু সেইকাৰণে আজিলৈ ভাৰতৰ কোনো চৰকাৰ, কোনো বিৰোধী, কোনো দল সংগঠনে ভাৰতৰ বিৰুদ্ধে একো কথা ক'ব পৰা নাই, কাৰণ ক'ব লগা পৰিস্থিতি নহয়ে, কাৰণ যিখিনি দেখুৱাইছে সঁচা কাহিনীৰ দৰে দেখুৱাইছে, কাৰণ যিখিনি কাহিনী সত্য কাহিনীৰ দৰে দেখুৱাইছে, গতিকে তাত আৰু ক'ব লগা একো নাই, গতিকে সেইকাৰণে বিতৰ্ক নহয়। যদি কিছুমানে ভাবি আছিল যে চলমান খানৰ ছবি ফাইট একশ্যন হ'ব কিবা হ'ব, সেইবোৰ কথা আশা বাদ দিয়ক, কাৰণ 50 বছৰ হৈছে আৰু তেওঁ যিখিনি দায়িত্ববোধৰ কাৰণে বৰ্তমান সময়ত চলমান খানে যিখিনি কাম কৰিব সেইখিনি ৰাইজৰ মনত সদায় থাকি যাব, দৰ্শকৰ হৃদয়ত সদায় থাকি যাব, কাহিনী কোনোদিনে মৃত্যু নহয়, কাহিনী জীৱন্ত হৈ থাকিব, কিন্তু ফাইট একশ্যন দুদিনীয়া হ'ব, গতিকে সেই কথাবিলাক লক্ষ্য কৰি ছবিখন কৰিছে। আৰু মই ভাবোঁ ভাৰত ছবিখন যদি কোনোবাই চোৱা নাই তেন্তে চাওক, ভাল পাওঁ, কিবা এটা দেখিবলৈ পাব, কিবা এটা বুজিবলৈ পাব, সকলোখিনি বুজিবলৈ চেষ্টা কৰক, ভাল পাব, সেই কথাই আমাৰ মনৰ কথাটো আজি ক'লোঁ, ক'বলৈ চেষ্টা কৰিলোঁ, বহুতখিনি হয়তো ভুল হৈছে, ভুলখিনি শুধৰাব। আৰু যদি আপোনালোকে আমাৰ চেনেলটো ভাল পাইছে তেন্তে ছাবস্ক্ৰাইব কৰক, লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰিব, আমি এনেকুৱা কথা কিছুমান কথা কৈয়ে থাকিম, আপোনালোকৰ মাজলৈ এনেকৈ আহিয়ে থাকিম, আপোনালোকে আমাক শুভেচ্ছা দি যাওক, সেই কামনাৰে আজিলৈ এৰিছোঁ, ধন্যবাদ, শুভৰাত্ৰি।